नमस्कार, এইটো ক্লাস 11 মেথমেটিক্সৰ চেপ্টাৰ 3 অৰ্থাৎ ত্ৰিকোণমিতিক ফাংচনৰ দ্বিতীয়টো ক্লাস। ইতিমধ্যে আমি আগৰ ক্লাছত এংগুল মেজাৰমেণ্টৰ বিষয়ে শিকিছিলোঁ আৰু আমি গম পাইছিলোঁ যে এংগুল মেজাৰমেণ্টৰ দুটা ছিষ্টেম আছে, এটা হৈছে ডিগ্ৰী মেজাৰমেণ্ট, আনটো হৈছে ৰেডিয়ান মেজাৰমেণ্ট। ডিগ্ৰী মেজাৰমেণ্ট কি সেই বিষয়ে আমি আলোচনা কৰিলোঁ, ঠিক তেনেদৰে ৰেডিয়ান মেজাৰমেণ্ট কি সেই বিষয়েও আলোচনা কৰিছিলোঁ। কিন্তু লাষ্টৰ ফালে সৰু হোৱা এটা দুটা অসুবিধা হোৱাৰ কাৰণে মই ৰেডিয়ান মেজাৰমেণ্টটো কমপ্লিট নকৰিলোঁ, এক টাইপত কমপ্লিট নকৰিলোঁ বুলিয়ে ক'ব পাৰি। সেইকাৰণে আজি ক্লাছত আমি ৰেডিয়ান মেজাৰমেণ্টৰ পৰা ষ্টাৰ্ট কৰিম। আগৰ ক্লাছত কি গম পালোঁ আমি, ধৰি লোৱা ইনিচিয়েল লাইন কি সেই বিষয়ে গম পালোঁ, সেই ৰেচপেক্টত টাৰ্মিনেল ছাইড কি সেই বিষয়ে গম পালোঁ, আৰু সিহঁতৰ মাজৰ অংশটোৱে কি বুলি কয়, এংগুল বুলি কয়, হয়নে, সেইখিনি কথা গম পাইছিলোঁ। এতিয়া ধৰি লোৱা এইডাল এডাল ইনিচিয়েল লাইন ছাইড, এইডাল এডাল টাৰ্মিনেল ছাইড, তেন্তে যদি এংগুলটো যদি এণ্টি ক্লক ৱাইজ দিশত হয় তেন্তে তাক প্লাছ থিটা বুলি কওঁ, মানে পজিটিভ এংগুল বুলি কওঁ। যদি এণ্টি ক্লক ৱাইজ নহৈ পেলাই মানে মানে ক্লক ৱাইজ ডাইৰেকশ্যনত এংগুলটো সৃষ্টি হয় তেন্তে তাক মাইনাছ থিটা বুলি কওঁ। এতিয়া তাত আৰু এটা কথা আমি শিকিছিলোঁ যে এংগুল এটা মেজাৰ কৰা টেকনিক আমি সৰুৰ পৰা এতিয়ালৈকে ডিগ্ৰী মেজাৰমেণ্টত শিকি আহিছোঁ, কিন্তু নট অনলি ডিগ্ৰী, এংগুল এটা মেজাৰ কৰা ছিষ্টেম অনলি ডিগ্ৰীয়ে নহয়, আৰু এটা মেজাৰমেণ্ট হৈছে, সেইটো হৈছে ৰেডিয়ান মেজাৰমেণ্ট। তেন্তে আমি ডিগ্ৰী মেজাৰমেণ্ট মানে কি গম পালোঁ আগৰ ক্লাছত, ডিগ্ৰী মেজাৰমেণ্ট 1 ডিগ্ৰী মানে একচুৱেল মিনিংটো কি সেই বিষয়ে আগৰ ক্লাছত গম পালোঁ। যিসকলে আগৰ ক্লাছটো চোৱা নাই প্ৰথমে তোমালোকে সেই ক্লাছটো চাবা, তেতিয়াহে তোমালোকৰ বস্তুখিনি লিংক লাগিব। আজি আমি জাষ্ট ৰেডিয়ান মেজাৰমেণ্ট কি সেই বিষয়ে আলোচনা কৰিম, মানে এংগুল মেজাৰমেণ্টৰ 2 নম্বৰ ছিষ্টেমটো কি ৰেডিয়ান মেজাৰমেণ্ট। আগৰ ক্লাছত হয়তো মই এটা দুটা লাইন লিখাইছিলোঁ, যিসকলে লিখাইছিলোঁ একে ছেম টু ছেম লাইন হ'লে নিলিখিবা। মই টপিকটো সম্পূৰ্ণ নতুনকৈ ষ্টাৰ্ট কৰিছোঁ, ৰেডিয়ান মেজাৰমেণ্ট, মেজাৰমেণ্ট নিলিখি মেজাৰ বুলি লিখিলেও হ'ব। এইটো আৰু এটা নাম আছে চাৰ্কুলাৰ ছিষ্টেম। এতিয়া ৰেডিয়ান মেজাৰমেণ্ট বুলি কওঁতে আমি ধৰি লোৱা এটা চাৰ্কুল এটা লৈছোঁ, এটা চাৰ্কুলটো ধৰি লোৱা ৰেডিয়াছটো চাপ'জ ধৰি লওক ইউনিট ৰেডিয়াছ, ইউনিট ৰেডিয়াছ মানে ওৱান ইউনিট মানে ৰেডিয়াছ ধৰি লওক 1 চেণ্টিমিটাৰ হ'ব পাৰে, ধৰি লওক 1 মিটাৰো হ'ব পাৰে, 1 কিলোমিটাৰো হ'ব পাৰে, আমি কি হয় নাজানো, জাষ্ট 1 ইউনিট বুলি ধৰি লৈছোঁ। ইউনিট ইউনিট মানে একক, একক মানে 1 চেণ্টিমিটাৰ হ'লেও সেইটো একক হ'ব, মানে কিলোমিটাৰ হ'লেও সেইটো একক বুলিয়ে ক'ব পাৰি, মিটাৰ হ'লেও সেইটো একক বুলিয়ে ক'ব পাৰি। তেন্তে ৰেডিয়াছটো আমি 1 ইউনিট বুলি ধৰি লৈছোঁ, মানে সাধাৰণ কথাত ক'ব গ'লে আমি 1 ইউনিট ৰেডিয়াছৰ এটা চাৰ্কুল কনচিডাৰ কৰিছোঁ, ঠিক আছে। এতিয়া যদি আমি তাৰ চাৰ্কুমফাৰেন্স মানে পৰিধি, চাৰ্কুমফাৰেন্স মানে কি পৰিধি, তাৰ পৰিধিত যদি আমি 1 ইউনিট যিহেতু ৰেডিয়াছ কনচিডাৰ কৰিছোঁ, আমি যদি 1 ইউনিট খোজকাঢ়ি যাওঁ বা তাৰ পৰিধিত যদি এটা আৰ্ক লেন্থ লওঁ, আৰ্ক লেন্থ মানে চাপ লওঁ, কিমান দৈৰ্ঘ্য চাপ লওঁ, 1 ইউনিট দৈৰ্ঘ্য যদি চাপ এটা লওঁ, যিহেতু ৰেডিয়াছটো তুমি 1 ইউনিট লৈছা, তুমি ইয়াৰ এইটো পজিশ্যনত আছা, চাপ'জ তুমি গৈ গৈ 1 ইউনিট পজিশ্যন এইটো পালা, মানে সাধাৰণ ভাষাত ক'ব গ'লে তুমি 1 ইউনিট আৰ্ক লেন্থ এটা লৈছা, মানে ধৰি লোৱা ইয়াৰ পৰা ইয়ালৈকে এইডোখৰ কিমান 1 ইউনিট, অকাত একজেক্ট নহ'ব পাৰে কিন্তু লজিকটো বুজিবলৈ চেষ্টা কৰা। তুমি ৰেডিয়াছ কিমান লৈছা 1 ইউনিট, আৰু চাৰ্কুমফাৰেন্সত কিমান চাপ লৈছা, মানে কিমান লেন্থ লৈছা, আৰ্ক লেন্থ লৈছা 1 ইউনিট। তেন্তে এই পইণ্টটোৱে চেণ্টাৰৰ লগত যিটো অংশ সৃষ্টি কৰিব বা যিটো কোণ সৃষ্টি কৰিব, সেই কোণটো হ'ব 1 ৰেডিয়ান। কি ক'লোঁ তেন্তে কথাটো বুজিবলৈ চেষ্টা কৰা, 1 ইউনিট ৰেডিয়াছৰ এটা মই চাৰ্কুল কনচিডাৰ কৰিছোঁ, সেই চাৰ্কুলটোত মই 1 ইউনিট এটা আৰ্ক লেন্থ লৈছোঁ, বা 1 ইউনিট ৰেডিয়াছৰ চাৰ্কুলটোত 1 ইউনিট আৰ্ক লেন্থটোৱে বা 1 ইউনিট চাপটোৱে চেণ্টাৰত কৰা এংগুলটোৱে হ'ব 1 ৰেডিয়ান। মানে এটা চাৰ্কুল কনচিডাৰ কৰিছোঁ, চাৰ্কুলটোৰ ৰেডিয়াছ কিমান 1 ইউনিট, আৰু চাৰ্কুলটোত কিমান তুমি হেৰি লৈছা, আৰ্ক লৈছা 1 ইউনিট লৈছা। ধৰি লোৱা তুমি, ধৰি লোৱা চাৰ্কুলটো চাপ'জ তুমি এনেকৈ আঁকিছা, তুমি ধৰি লোৱা ইয়াৰ ৰেডিয়াছটো ল'লা, ধৰি লোৱা 1 চেণ্টিমিটাৰ, ধৰি লোৱা তুমি ইয়াত মানুহজনী প্ৰথমতে এইডোখৰ পজিশ্যনত আছিলা, তাৰপৰা খোজকাঢ়ি, যিহেতু তুমি ৰেডিয়াছ 1 চেণ্টিমিটাৰ লৈছা, খোজকাঢ়িও তুমি কিমান যাব লাগিব, 1 চেণ্টিমিটাৰ যাব লাগিব। 1 চেণ্টিমিটাৰ গৈ ধৰি লোৱা তুমি কিমানটা এইটো পজিশ্যন পাবা, ধৰি লোৱা এইটো আগৰ পজিশ্যন 8 আছিলা, এইটো পজিশ্যন 2 পালাগৈ,
তেন্তে এই বি পয়েন্ট বি পয়েন্টটোৱে চেন্টাৰ চেন্টাৰ মানে অ' সাপোজ অ'ৰ লগত যিটো এংগুল কৰিব সেই এংগুলটোক তুমি ক'বা ওৱান ৰেডিয়ান বুলি। আগৰ ক্লাছত ডেফিনেশ্যনটো লিখিছিলোঁ। তেন্তে ওৱান ইউনিট চাৰ্কুল এটাত আমি যদি চাৰ্কুমফাৰেন্সৰ যদি ওৱান ইউনিট লেন্থ যদি কভাৰ কৰোঁ তেন্তে ওৱান ইউনিট লেন্থ কভাৰ কৰিবলৈ যাওঁতে চেণ্টাৰ যিমানটো এংগুল সৃষ্টি হ'ব সেই এংগুলটোৱে হ'ব ওৱান ৰেডিয়ান। আকৌ এবাৰ মই হেৰি কৰিছোঁ, ডেছক্ৰাইব কৰিছোঁ, ধৰি লোৱা তুমি এটা চাৰ্কুল লৈছা, চাৰ্কুলটোৰ ৰেডিয়াছ ওৱান ইউনিট। ওৱান ইউনিট মানে যিকোনো হ'ব পাৰে, ইট মে বি ওৱান চেণ্টিমিটাৰ, ওৱান মিটাৰ, ওৱান কিলোমিটাৰ, এনিথিং। ধৰি লোৱা ওৱান ইউনিট চাৰ্কুলৰ ৰেডিয়াছৰ চাৰ্কুল এটা লৈছা, ধৰি লোৱা তুমি যিকোনো এটা পইণ্টত থিয় হৈ আছা, এইটো পইণ্টতে থিয় হৈ আছা, এইটো এই পইণ্ট। ইয়াৰ পৰা ধৰি লোৱা যিহেতু তুমি ওৱান ইউনিট চাৰ্কুল ৰেডিয়াছৰ চাৰ্কুল লৈছা, তুমি খোজকাঢ়িব লাগিব ওৱান ইউনিটে খোজকাঢ়িব লাগিব, ঠিক আছে। এতিয়া খোজকাঢ়িবলৈ যিটো পজিশ্যন পাবা সেই পইণ্টটোৱে চেণ্টাৰ লগত যিটো এংগুল কৰিব সেই এংগুলটো ক'বা ওৱান ৰেডিয়ান বুলি। বুজি পালা এতিয়া সকলোৱে? এক চেণ্টিমিটাৰ হ'ব লাগিব বুলি মই ক'ত ক'লোঁ, ওৱান ইউনিট হ'ব লাগিব। ওৱান ইউনিট মানে চেণ্টিমিটাৰ হ'ব পাৰে, মিটাৰ হ'ব পাৰে, কিলোমিটাৰ হ'ব পাৰে। যদি তুমি ৰেডিয়াছটো ওৱান চেণ্টিমিটাৰ লোৱা তেন্তে খোজকাঢ়ি যাব লাগিব ওৱান চেণ্টিমিটাৰ। যদি তুমি ৰেডিয়াছটো যদি ওৱান মিটাৰ লোৱা তেন্তে খোজকাঢ়ি যাব লাগিব ওৱান মিটাৰ। যদি তুমি ৰেডিয়াছটো যদি ওৱান কিলোমিটাৰ লোৱা তেন্তে খোজকাঢ়ি যাব লাগিব ওৱান কিলোমিটাৰ। মানে ইয়াত যিটো ইউনিট হয় আৰু খোজকাঢ়ি যোৱা এই ইউনিটটো ছেইম হ'ব লাগিব। যদি তুমি ৰেডিয়াছটো চেণ্টিমিটাৰ কনচিডাৰ কৰিছা, অঁ এক হ'ব লাগিব ওৱান ইউনিট। তেতিয়া যিটো এংগুল সৃষ্টি হ'ব সেইটো হ'ব ওৱান ৰেডিয়ান। মানে বেসিক্যালি তেন্তে ওৱান ৰেডিয়ানৰ ডেফিনেশ্যনটো আমি এনেকৈ লিখিব পাৰোঁ, এংগুল, এইখিনি কথা মই আগৰ ক্লাছটো লিখিছিলোঁ চাগে, লিখা আছে তিনি লিখিবা, সাবটেণ্ডেড বাই এন আৰ্ক। এইডোখৰ কি বুলি কয়, এইডোখৰ যে মই খোজকাঢ়ি গৈছোঁ সেইটোক আমি যদি টেকনিকেল লাইনত কওঁ কি বুলি কয়, আৰ্ক বুলি কয়, বা আৰ্ক লেন্থ কয়, বা আৰ্ক বুলি কয়, বাই এন আৰ্ক অফ লেন্থ, অফ লেন্থ, আৰ্ক অফ ইউনিট লেন্থ লিখা, ইউনিট লেন্থ এট চেণ্টাৰ, এট চেণ্টাৰ অফ এ চাৰ্কল অফ ইউনিট ৰেডিয়াছ। সদায় মনত ৰাখিবা যিটো চাৰ্কুল কনচিডাৰ কৰিবা চাৰ্কুলটো ৰেডিয়াছ ইউনিট হ'বই লাগিব, ইউনিট ৰেডিয়াছ হ'বই লাগিব। মানে চেণ্টিমিটাৰত হ'লে ওৱান চেণ্টিমিটাৰ, কিলোমিটাৰত হ'লে ওৱান কিলোমিটাৰ, তেনেকৈ ৰেডিয়াছটো ইউনিট হ'ব লাগিব। তেন্তে আমি যদি চাৰ্কুমফাৰেন্সত যদি সেই ইউনিটটোৰ ৰেচপেক্টত ধৰি লওক ওৱান ইউনিট যদি খোজকাঢ়ি যাওঁ তেন্তে যিটো এংগুল ছাবটেণ্ড হ'ব, ছাবটেণ্ড মানে সৃষ্টি হোৱা, এংগুল ছাবটেণ্ডেড বাই এন আৰ্ক, আৰ্ক মানে এইডোখৰ পৰা এইডোখৰলৈকে কথা কৈছে, অঁ আৰ্কটোৰ লেন্থটো কিমান, আৰ্ক অফ ইউনিট লেন্থ, মানে ইউনিট মানে ওৱানটোকে ইউনিট বুলি কয়, ইউনিট লেন্থ। এট চেণ্টাৰ, চেণ্টাৰত যিটো এংগুল সৃষ্টি হৈছে ইজ কল ওৱান ৰেডিয়ান। মানে প্ৰথম কথা কি, মাইণ্ডত আনিব লাগিব চাৰ্কুলটো ওৱান ওৱান ইউনিটৰ হ'ব লাগিব আৰু যিটো আৰ্ক লেন্থ হোৱা সেইটো ওৱান ইউনিট হ'ব লাগিব। সাধাৰণ দুটাই কথা, চাৰ্কুলটোৰ ৰেডিয়াছ ওৱান ইউনিট মানে কি হ'ব লাগিব, চাৰ্কুলটোৰ ৰেডিয়াছ ওৱান ইউনিট হ'ব লাগিব। ওৱান ইউনিট মানে যিকোনো দেই, ওৱান চেণ্টিমিটাৰ হ'ব পাৰে, ওৱান কিলোমিটাৰ হ'ব পাৰে, মই বাৰম্বাৰ কৈছোঁ। আৰু আৰ্ক লেন্থ যিটো তুমি খোজকাঢ়ি যাবা আৰ্কটো তোমাৰ ওৱান ইউনিট হ'ব লাগিব। তেন্তে তাত যিটো এংগুল সৃষ্টি হ'ব থিতা সেইটো হ'ব ওৱান ৰেডিয়ান, সেইটোৱে জাষ্ট সেইটো কথাই হওঁ কাম মই অথনিৰ পৰা কৈ আছোঁ। বুজি পালা সকলোৱে? তেন্তে ৰেডিয়ান কি কৈছা, টু থ্ৰী ফ'ৰ তেনেকৈ ইউনিট, ৰেডিয়াছটো টু থ্ৰী ফ'ৰ কেতিয়াও নহয়, আমি ওৱান ইউনিট বুলিয়ে কনচিডাৰ কৰিম। কিন্তু খোজকাঢ়ি যোৱা লেন্থটোক তুমি টু থ্ৰী ফ'ৰ কনচিডাৰ কৰিব পাৰিবা, মই এইটো বুজাম বাৰু লাগে, খোজকাঢ়ি যোৱা লেন্থটোক তুমি টু থ্ৰী ফ'ৰ তেনেকৈ কনচিডাৰ কৰিব পাৰিবা। কিন্তু তুমি ৰেডিয়াছটো আমি জেনেৰেলি ওৱান ইউনিট ইউনিট ৰেডিয়াছ বুলিয়ে ধৰিম। ছাৰ আকৌ ৰেডিয়াছ আৰু যোনটো খোজকাঢ়ি যোৱা আৰ্ক লেন্থটো সেইটো বোলে সমান হ'ব লাগে, এইটো এক থাকিলে সেইটো দুই চাৰি কেনেকৈ হ'ব? মই কম নহয়, মই এতিয়ালৈকে কোৱাই নাই নহয়, কম ৰ'বা আকৌ। উই ডিনোট ওৱান ৰেডিয়ান বাই ওৱান চি, মানে কি, আমি যদি ওৱান ডিগ্ৰীক যদি মেথমেটিকেলি লিখিব লাগে, ওৱান ডিগ্ৰীটো মেথমেটিকেলি লিখিব লাগে, আমি কেনেকৈ লিখোঁ, ওৱান লিখি ওপৰত চিন এটা দিওঁ, এনেকৈ ফুট এটা দিওঁ, ঠিক তেনেকৈ ওৱান ৰেডিয়ানক যদি লিখিব লাগে ওৱান লিখি চি বুলি লিখে। কিন্তু কনভিনিয়েণ্ট ফৰ্মত যদি ক'বলৈ যোৱা ওৱান ৰেডিয়ানে লিখে, এইটো টাইপতে বেছিভাগ কিতাপত লিখা থাকে।
ধৰিলা তোমালোকৰ এন চি আৰ টি কিতাপতো এইটো চিষ্টেমতে লিখা থাকে, এইটো চিষ্টেমত ধৰিলা এখন দুখন ৰেফাৰেঞ্চত লিখা থাকে, মেবি আদি শৰ্মা, আৰ এছ আগৰৱাল তেনেকুৱা এখন দুখন ৰেফাৰেঞ্চত লিখা থাকে। জেনেৰেলি ওৱান ৰেডিয়ান বুলি লিখা থাকে, এইটো চিষ্টেমতে লিখা থাকে, ঠিক আছে। হ'লেও লিখি দিছোঁ মই, উই জেনেৰেলি ডিনট ওৱান ডিগ্ৰীক, চ' ওৱান ৰেডিয়ানক এনেকৈ ডিনট কৰিব পাৰি, ওৱান লিখি চি। অ'কে, এইডোখৰলৈ আশা কৰিছোঁ বুজি পাইছা, মই যিমানডোখৰলৈকে কৈছোঁ বুজি পাইছা, নোকোৱাডোখৰ বা ফ'কাছ নকৰিবা, যিমানডোখৰলৈকে বুজাইছোঁ বুজি পাইছানে? এতিয়া তেন্তে চাবা নেক্সট, এতিয়া এটা কথা চাওঁচোন, নোট ছাপোজ ধৰি লোৱা তুমি এটা চাৰ্কল কনচিডাৰ কৰিছা, ইয়েছ ছাৰ, ৰেডিয়াছটো একে কিয় হ'ব লাগে? এইটো এতিয়া মানে ৰেডিয়ানক ডিফাইন কৰিছে মেথেমেটিকেল মেথেমেটিচিয়ানসকলে ডিফাইন কৰিছে। ডিফাইন কৰিবলৈতো তোমাৰ বেছ এটা লাগিব, ধৰি লোৱা তুমি কিবা এটা বস্তুৰ পৰা ডিফাইন কৰিছা, ধৰি লোৱা তুমি অসমখনকে ডিফাইন কৰিব লাগে, অসমখনকে ডিফাইন কৰিবলৈ তুমি ধৰি লোৱা কেনেকৈ ডিফাইন কৰিবা, ধৰি লোৱা ভাৰতত থকা এখন ষ্টেট, মানে ষ্টেট ধৰি লোৱা, এতিয়া ভাৰতখনে গেলে হ'ল তেনেকৈ ক'ব নোৱাৰি, কথাটো বুজি পাইছানে? ধৰি লোৱা এইটো ডিফাইন কৰিবলৈ যিটো চাৰ্কুল লৈছে, চাৰ্কুলটো মানে ইউনিট ৰেডিয়াছৰ হ'ব লাগিব। আমি লাহে লাহে আগবাঢ়ি থাকিলে তুমি লিংকটো গম পাবা কেলে এক ৰেডিয়াছে ওৱান ইউনিটে হ'ব লাগে, মানে এইটো ডিফাইন কৰা টেকনিক। ধৰি লোৱা তুমি ধৰি লোৱা মই আগত ডিগ্ৰী শিকাই থাকোঁতেও কৈছিলোঁ, আগত মানে ধৰি লোৱা এইটো 360 ভাগ কৰিব লাগে, কিন্তু এতিয়া যদি মোক সোধা কেলে 360 ভাগ কৰিব লাগে, সেইটোতো এতিয়া মেথমেটিচিয়ানসকলে জানিব, কথাটো বুজি পালা? সেইটো বস্তু এটা ডিফাইন কৰা টেকনিক, ডিফাইন কৰ তেনেকৈ কৰাই আছে, কৰিছে, কথাটো বুজি পালা নে? কৰিছে তেনেকৈ, যদি কোণ এটা থাকে তাতেতো ৰেডিয়াছটো যদি পইণ্টত থাকে তেতিয়া কি হ'ব, সেইটো ৰেডিয়াছ প্ৰকাশ কৰিব নোৱাৰি, সেইটো আমি তাৰো এটা ফৰ্মুলা আছে, তাক আমি ৰেডিয়ানৰ ৰেচপেক্টত ইউনিটৰ ৰেচপেক্টত ভাবিব পাৰিম, সেইখিনি মই পঢ়ুৱাই নাই, আজি ক্লাছটো কমপ্লিট হ'লে গোটেইখিনি কথা গম পাবা, সেইখিনি তাৰো ফৰ্মুলা আছে, মই লাহেকৈ গৈছোঁহে, জাষ্ট তোমাক এই যিটো কথা কৈছোঁ সেইটো এবাৰ মনত ৰাখি থোৱা, এইটো কথা যেতিয়া ওৱান ইউনিট হ'ব, ওৱান ইউনিট খোজকাঢ়ি গ'লে সেইটো ওৱান ৰেডিয়ান হ'ব, সেইখিনি কথা আছে, যদি ওৱান ইউনিট নহয় তেতিয়া কি হ'ব, সেইখিনি তাৰ কাৰণেও এটা ষ্টেণ্ডাৰ্ড ফৰ্মুলা এটা আছে। অ'কে, এতিয়া নোট হিচাপে যদি মই কওঁ, এতিয়ালৈকে আমি কি শিকিলোঁ, এতিয়ালৈকে আমি শিকিলোঁ যে যদি ৰেডিয়াছটো যদি ওৱান ইউনিট হয়, ওৱান ইউনিট মানে যিকোনো হ'ব পাৰে, আৰু যদি তুমি চাৰ্কুমফাৰেন্সত যদি ওৱান ইউনিট যদি খোজকাঢ়ি যোৱা, ওৱান ইউনিট যদি খোজকাঢ়ি যোৱা, তেন্তে যিটো এংগুল সৃষ্টি হ'ব সেই এংগুলটো কিমান বুলি ক'ব, ওৱান ৰেডিয়ান বুলি ক'ব, এইটো ওৱান ৰেডিয়ান, এতিয়ালৈকেতো সেইডোখৰে শিকিলোঁ, ওৱান ৰেডিয়ান বুলি ক'ব, মানে বেসিক্যালি মই ইয়াক এনেকৈ লিখিব পাৰোঁনে, ওৱান ইউনিট লেন্থ অফ আর্ক অফ আর লিখেছে না এআরসি লিখেছে, এক মিনিট লবা, ওয়ান ইউনিট লেন্থ অফ আর্ক এ আর সি, আর্ক মানে সাব, যদি আমি ওয়ার্ক ওয়ান ইউনিট লেন্থ যদি আর সি মানে কি, আর্ক আর্ক সাব বৃত্ত সাব, এতিয়া যদি আমি ওৱান ইউনিট যদি চাপ এটা লওঁ, ওৱান ইউনিট চাপটোৱে ওৱান ৰেডিয়াছৰ চাৰ্কুল এটা যিটো এংগুল কৰিব সেইটো কি বুলি ক'ব, ওৱান ৰেডিয়ান বুলি ক'ব, ওৱান ৰেডিয়ান বুলি ক'ব, গম পালোঁ, চাৰ্কুলটো এতিয়ালৈকে যিটো শিকিছোঁ চাৰ্কুলটো ৰেডিয়াছটো ওৱান ইউনিটে হ'ব লাগিব, ৰেডিয়াছটোৰ লগত কোনো কথা নাই, ৰেডিয়াছটো ওৱান ইউনিট হোৱাৰ পিছত যদি তুমি আৰ্কটো যদি মানে যিটো আৰ্ক লেন্থ মানে তুমি যদি ওৱান ইউনিট খোজকাঢ়ি যোৱা তেন্তে যিটো এংগুল হ'ব সেইটো ওৱান ৰেডিয়ান হ'ব, ঠিক আছে। ধৰি লোৱা তুমি এই এই পজিশ্যনত আছিলা, এই পজিশ্যনৰ পৰা খোজকাঢ়ি খোজকাঢ়ি ওৱান ইউনিট গ'লা খোজকাঢ়ি, ধৰি লোৱা এইটো পজিশ্যন পালা, তেন্তে ইয়াত এইটো তেন্তে কিমান হ'ব, ওৱান ৰেডিয়ান হ'ব। ছাপ'জ তুমি ইয়াৰ পৰা আকৌ সমান এটা হেৰি ইউনিট গ'লা, ধৰি লোৱা এইবাৰ তুমি ওৱান ইউনিট গৈছিলা, এগেইন তুমি আকৌ ওৱান ইউনিট গ'লা, ঠিক আছে, ওৱান ইউনিট গৈ এইটো পজিশ্যন পালা, তেন্তে চোৱাচোন এইবাৰ কিমান ৰেডিয়ান সৃষ্টি হ'ব, এইবাৰ আগৰ পৰাতো ওৱান ৰেডিয়ান হৈয়ে আছে, এইবাৰ নতুনকৈ আকৌ এক ৰেডিয়ান সৃষ্টি হ'ব, মানে তেন্তে কি ক'ব পাৰিবা তুমি, তুমি যদি ইনিচিয়েল পইণ্টটোৰ পৰা যদি দুই ইউনিট খোজকাঢ়ি যোৱা তেন্তে এংগুলটো কিমান সৃষ্টি হ'ব, টু ৰেডিয়ান সৃষ্টি হ'ব। আকৌ কৈছোঁ চোৱা, যে ৰেডিয়াছটো এতিয়ালৈকে আমি একো খেলি মেলি কৰা নাই, ৰেডিয়াছটো ওৱান ইউনিট বুলিয়ে ধৰি থাকা, ৰেডিয়াছটো বেলেগ কি হ'লে আমি পাছত ভাবিম, ৰেডিয়াছটো ওৱান ইউনিটে ধৰি থাকা। এতিয়া যদি আমি খোজকাঢ়ি যাওঁ ওপৰে, যদি ওৱান ইউনিট খোজকাঢ়ি যাওঁ বা ওৱান ইউনিট যদি আৰ্ক এটা লওঁ তেন্তে এংগুলটো কিমান হ'ব, ওৱান ৰেডিয়ান হ'ব। এতিয়া ছাপ'জ এইবাৰ এইডালক ৰেডিয়াছ বুলি ধৰা, এইডালক ৰেডিয়াছ বুলি ধৰা, কাৰণ বৃত্তৰ সকলোবোৰ এইডালো ৰেডিয়াছ হয়, এইডালো ৰেডিয়াছ হয়, চব ৰেডিয়াছ হয়। মই কি কৈছোঁ ধৰিবলৈ চেষ্টা কৰা, এইডাল ৰেডিয়াছ
আর তুমি খোজকাঢ়ি গৈছা 1 ইউনিট, তেন্তে এইটো কিমান হ'ব? 1 রেডিয়ান হ'ব। এবার ধৰি লোৱা তুমি এইটো পজিশ্যন পালা, তুমি এইডালক রেডিয়াস বুলি ধৰা, আর নতুনকৈ গৈছো বুলি ভাবি লোৱা, নতুনকৈ ধৰি লোৱা আকৌ 1 ইউনিট যোৱা, যদি 1 ইউনিট যোৱা যদি, তেন্তে এইডোখৰ কিমান হৈ যাব? এইডোখৰ কিমান হৈ যাব? 1 রেডিয়ান হ'ব। তেন্তে প্ৰথমটোৰ ৰেস্পেক্টত যদি চাবলৈ যাওঁ, প্ৰথম ৰেডিয়াছডালৰ ৰেস্পেক্টত চাব গ'লে 2 কি কিমান হ'ব? প্ৰথম ৰেডিয়াছডালৰ চাব ৰেস্পেক্টত চাব গ'লে আমি 2 ইউনিট খোজকাঢ়ি আহিলোঁ, আৰু সেই সাপেক্ষে কে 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 ৰেডিয়ান সৃষ্টি হ'ল? 2 রেডিয়ান সৃষ্টি হ'ল। বুজি পালানে? হেল্ল' স্যার, ঠিক আছে। তেন্তে যদি আমি সেই অথনি কোনোবা কোনোবা এগৰাকী ছোৱালী সুধিছিলে, আমি যদি 2 রেডিয়ান খোজকাঢ়ি যাওঁ কি হ'ব, মানে 2 ইউনিট খোজকাঢ়ি গ'লে কি হ'ব? 2 ইউনিট খোজকাঢ়ি গ'লে ৰেডিয়ানটো কিমান হ'ব? 2 রেডিয়ান হ'ব। কেলৈ হ'ল? বুজি পালানে? কাৰণ চোৱা, আকৌ এবাৰ মই বুজাইছোঁ চোৱা, ধৰি লোৱা এটা ৰেডিয়াছ, তুমি এইটো পজিশ্যনত আছিলা, 1 ইউনিট খোজকাঢ়ি গ'লা, 1 ইউনিট খোজকাঢ়ি গৈ এইটো পজিশ্যন পালা, তেন্তে ইষ্ট চেণ্টাৰ লগত যিটো এংগুল কৰিছে সেইটো হ'ল 1 রেডিয়ান। এবাৰ তুমি এইডালক, এই মই যিডাল হিলাই আছোঁ, মানে তুমি এইডালক এবাৰ ৰেডিয়াছ বুলি ধৰা, তুমি এইটো পজিশ্যনত আছা, এবাৰ এগেইন 1 ইউনিট যোৱা, 1 ইউনিট গ'লে ধৰি লোৱা তুমি এইটো পজিশ্যন পালা, চেণ্টাৰ যিটো এংগুল কৰিছে এইটো 1 রেডিয়ান। কিন্তু তুমি যদি প্ৰথমটোৰ ৰেস্পেক্টত চোৱা, মানে প্ৰথম এইডালৰ ৰেস্পেক্টত চোৱা, এইডালৰ ৰেস্পেক্টত তুমি কে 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 ইউনিট খোজকাঢ়ি যোৱা হ'ল? 1 ইউনিট, আকৌ 1 ইউনিট, 2 ইউনিট খোজকাঢ়ি যোৱা হ'ল। সেই ৰেস্পেক্টত এংগুলটো কিমান হ'ল? এই আগতে এইডোখৰ আছিলে 1 রেডিয়ান, এইডোখৰ হ'ল 1 রেডিয়ান, টোটেল 2 রেডিয়ান। তেন্তে বেচিকেলি 1 ইউনিট আৰু এটা 1 রেডিয়ান প্লাছ হৈ যায়, দুটা দুটা প্লাছ হৈ যায়, দুটা প্লাছ হৈ যায়, সেইটোৱে হৈছে লজিকেলি, ছবিটো টকা নাই, দুটা প্লাছ হৈ গৈছে। ঠিক তেনেকৈ যদি তুমি 3 ইউনিট খোজকাঢ়ি যোৱা, 3 ইউনিট লেন্থ অফ আর্ক, 3 ইউনিট খোজকাঢ়ি গ'লে তেন্তে কিমান ৰেডিয়ান হ'ব? 3 রেডিয়ান। ৰেডিয়াছৰ লগত আমি একো কথাই পতা নাই, ৰেডিয়াছটো মই অথনিৰ পৰা বাৰ বাৰ কৈ আছোঁ, তোমালোকে মই কোৱা কথাটোত মন দিবা আকৌ। ৰেডিয়াছটো মই একো চেঞ্জেই কৰা নাই, ৰেডিয়াছটো 1 ইউনিট বুলিয়ে ধৰি ৰখা, ৰেডিয়াছটো একো চেঞ্জেই কৰা নাই, ৰেডিয়াছৰ কথা একো খেলি মেলিয়ে কৰা নাই, আমি খোজকাঢ়া লেনটো চাই আছোঁ। ধৰি লোৱা চাপটো যদি 1 ইউনিট লওঁ, তেতিয়া 1 রেডিয়ান হ'ব। ৰেডিয়াছটো ফিক্স, ৰেডিয়াছটো মই প্ৰথমে ফিক্স কৰিলোঁ, যদি 2 ইউনিট খোজকাঢ়ি যাওঁ 2 রেডিয়ান হ'ব, 3 ইউনিট যদি খোজকাঢ়ি যাওঁ 3 রেডিয়ান হ'ব। এতিয়া মোক কোনোবাই ক'ব পাৰিবানে, মই ইমান দেৰি এক্সপ্লেইন কৰিলোঁ, কোনোবাই ক'ব পাৰিবানে টোটেল এই চাৰ্কুলটোত কিমান, মানে কিমান আৰ্কৰ লেন্থ আছে, মানে কিমান আৰ্ক লেন্থ আছে, মানে টোটেল যদি চাৰ্কুলটোত যদি আমি এই ইয়াৰ পৰা ইয়ালৈকে হিচাপ কৰোঁ 1 ইউনিট ধৰি লোৱা লেন্থ আৰ্ক আছে, ইয়াৰ পৰা ইয়ালৈকে গ'লে ধৰি লোৱা 2 ইউনিট আৰ্ক আছে, ঠিক তেনেকৈ কিমান ইউনিট আৰ্ক আছে ইয়াত, মানে কিমান কিমান ইউনিট আৰ্ক লেন্থ আছে? 4 ইউনিট হয় জানো? কেনেকৈ 4? এইটো বৃত্ত, সৰু কনচেপ্ট দেই, একদম সৰু কনচেপ্ট, 2 পাই আৰ হয় জানো? মই কি কৈছোঁ গম পাইছা নে, ধৰিব পাৰিছা নহয় কি কৈছোঁ? মই চোৱা, তুমি এইটো পজিশ্যনত আছিলা, এইটো পজিশ্যনৰ পৰা ধৰি লোৱা 1 ইউনিট, আকৌ ধৰি লোৱা তুমি এইটো পজিশ্যনৰ পৰা 1 ইউনিট গ'লা, তেনেকৈ তুমি কিমান ইউনিট যাব পাৰিবা, সেইটো সুধিছোঁ মই, কিমান ইউনিট যাব পাৰিবা, মানে কিমান ইউনিট যাব পাৰিবা, মানে কি গম পাইছা, কি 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 বাৰু কোৱাচোন, মানে কিমান ইউনিট যাব পাৰিবা, নে মই সুধিছোঁ, মানে এই বৃত্তটো যদি এই পৰিধিটো যদি জোখো, পৰিধিটোৰ কিমান হ'ব, মই সেইটো সুধিছোঁ, পৰিধিটো যদি জোখো, পৰিধিটো কিমান হ'ব? বৃত্ত পৰিধি উলিওৱা ফৰ্মুলা কি আছিল? 2 পাই আৰ টুৱাইছ পাই আৰ। কিন্তু ইয়াত আৰটো কিমান? 1 ইউনিট। তেন্তে আৰৰ ভেলু যদি তুমি 1 বহাই দিয়া, মই সেইটোৱে সুধি আছোঁ, আৰৰ ভেলু 1 বহাই দিলে পৰিধি কিমান হ'ব? 2 পাই। তেন্তে ইয়াৰ পৰা কি বুজি পালোঁ, ইয়াৰ পৰা বুজি পালোঁ যে যদি তুমি এই পইণ্টটোৰ পৰা যদি গোটেই এইটো যদি চাৰ্কলটো পৰিধিটো যদি জোখা, পৰিধি যদি জোখা, এই পৰিধিটোৰ লেন্থটো কিমান হ'ব? 2 পাই হ'ব। কেলে? কাৰণ তুমি ৰেডিয়াছটো 1 ইউনিট লৈছা, তেন্তে পৰিধি এনেই জেনেৰেলি ফৰ্মুলাটো 2 পাই, আৰু ৰেডিয়াছটো যিহেতু তুমি 1 ইউনিট কনচিডাৰ কৰিছা বাই ডিফল্ট প্ৰথম পৰা, তেন্তে পৰিধি কিমান হৈ যাব? 2 পাই। এইডোখৰলৈকে বুজি পালা নাই? তোমালোকে জেনেৰেলি ইউনিট মানে কি বুজি পাইছা বাৰু কোৱাচোন? ইউনিট মানে কি বুজি পাইছা? জেনেৰেলি ইউনিট মানে কি বুজি পাইছা? ইউনিট মানে কি? একক? হেল্ল'
একক একক মানে কি কি হব পারে মানে তাতে হেৰি সেন্টিমিটার মিটার সেন্টিমিটার হব পারে মানে কমও হব পারে সেন্টিমিটার মিটারত সাপোজ মই সেন্টিমিটার হৈছে বুলি ধৈ লছো সাপোজ মই সেন্টিমিটার হৈছে বুলি ধৈ লছো তেনতে তুমি ইয়াত 1 সেন্টিমিটার গলা প্রথম 1 সেন্টিমিটার যাওঁতে 1 রেডিয়ান হল যেতিয়া তুমি 2 সেন্টিমিটার গলা 2 সেন্টিমিটার যাওঁতে 2 রেডিয়ান হল যেতিয়া তুমি 3 সেন্টিমিটার যাবা 3 সেন্টিমিটার যাওঁতে 3 রেডিয়ান হব এটা তুমি এতিয়া হে সেন্টিমিটার এসপেক্টত পৰিধি উলিয়াবলৈ চেষ্টা কৰা পৰিধি ফৰ্মুলাটো কিমান টুৱাইচ পাই আৰ সেন্টিমিটার হব কাৰণ তুমি সিস্টেমটো ইউনিট 2 সেন্টিমিটার লৈছা তেন্তে টুৱাইচ পাই আৰ যদি সেন্টিমিটার হয় পৰিধিটো যদি তেন্তে আৰ জেগা যদি তুমি 1 বহাই দিয়া তেন্তে টুৱাইচ পাই সেন্টিমিটার নহব নি পৰিধিটো সেন্টিমিটারতে আহিব অঁ আহিব নে নাই টুৱাইচ পাই সেন্টিমিটার মানে জেনেৰেলি এটা ভেলু এটা ধৰি লোৱা এইটো 20 সেন্টিমিটাৰো হ'ব পাৰে এইটো 100 সেন্টিমিটাৰো হ'ব পাৰে এইটো 200 সেন্টিমিটাৰো হ'ব পাৰে এইটো এটা ভেলু জাষ্ট তেন্তে ইয়াত তেন্তে 1 1 কে কেইটা থাকিব 1 1 কে কেইটা থাকিব টুৱাইচ পাই সেন্টিমিটাৰ এটা থাকিব নে কিবা অঁ থাকিব বুজি পালা নে এতিয়া অঁ অঁ চোৱা আকৌ এবাৰ মই প্ৰথমবাৰ এক্সপ্লেইন কৰিছোঁ মই আকৌ এবাৰ প্ৰথমবাৰ এক্সপ্লেইন কৰিছোঁ চোৱা তোমালোকে তোমালোকৰ মেথমেটিক্স মানে কি কয় একদম বেছিকটো তোমালোকৰ খেলিমেলি আছে আৰু তোমালোকে যিখিনি কথা কওঁ তোমালোকে গুৰুত্ব সহকাৰে নুশুনা মই যিটো বুজাই থাকোঁ সেইটো এবাৰ ভালকৈ গুৰুত্ব সহকাৰে প্ৰথমে শুনিবা তাৰপাছত কথাটো ভাবিবা কথাটো হেৰি কৰিবা তোমাৰ কথা কোৱা নাই মই এনেই কথাটো কৈছোঁ গুৰুত্ব সহকাৰে কথাটো শুনিবা আৰু তোমালোকৰ একদম ফাউণ্ডেশ্যনটো তোমালোকে কথাবোৰ ভাবি নোচোৱা কথাবোৰ ভাবি চাবা মেথমেটিক্সটো ভাবিব লাগিব অভিয়াছলি এতিয়া কথাটো চোৱা তুমি ইয়াত আছা ইয়াৰ পৰা যদি তুমি 1 ইউনিট যোৱা তেন্তে 1 রেডিয়ান হ'ব আকৌ যদি 1 ইউনিট যোৱা 2 রেডিয়ান হ'ব আকৌ যদি 1 ইউনিট যোৱা 3 রেডিয়ান হ'ব মই এতিয়া কৈছোঁ তেনেকৈ তুমি কেই ইউনিট যাব পাৰিবা মই এতিয়া সেই ইউনিট কেই ইউনিট যাব পাৰিবা সেই হিচাপটো মই উলিয়াইছোঁ সেই হিচাপটো মানে ধৰি লোৱা তুমি ইয়াৰ পৰা ইয়ালৈকে এটা পাক মাৰোঁতে কিমান ইউনিট আছে কিমান ইউনিট আছে মানে বৃত্তটো কি উলিয়াব লাগিব পৰিধি উলিয়াব লাগিব ইংলিছত ক'ব গ'লে চাৰ্কুমফাৰেন্স উলিয়াব লাগিব চাৰ্কুমফাৰেন্সৰ ফৰ্মুলা কিমান টুৱাইচ পাই আৰ এতিয়া আৰু জেগাত কিমান বহিব 1 বহিব কেলে কাৰণ তুমি ৰেডিয়াছটো 1 ইউনিট বুলি বাই ডিফল্ট কনচিডাৰ কৰিছা তেন্তে আৰু জেগাত যদি তুমি 1 বহাই দিয়া টুৱাইচ পাই হৈ যাব আৰু এজন লাষ্টলৈ ল'ৰাই প্ৰশ্ন কৰিছা তেন্তে পৰিধিটো যদি ইয়াত লেনটো টুৱাইচ পাই হ'ব বুলি কেনে গম মানে টুৱাইচ পাই হ'ব গম পালোঁ তেন্তে ইউনিটটোৰ লগত কেনেকৈ মিলিব ধৰি লোৱা তুমি যদি ইউনিটটো চেণ্টিমিটাৰ হিচাপত লোৱা তেন্তে প্ৰথমতে ধৰি লোৱা তুমি 1 চেণ্টিমিটাৰ গ'লা 1 রেডিয়ান হ'ল আকৌ 1 চেণ্টিমিটাৰ গ'লা 2 রেডিয়ান হ'ল আকৌ 1 চেণ্টিমিটাৰ গ'লা 3 রেডিয়ান হ'ল তেন্তে চেণ্টিমিটাৰ যিহেতু ইউনিটটো লৈছা তেন্তে পৰিধিটো হিচাপ কৰি লৈ ইয়াৰ আনচাৰটো চেণ্টিমিটাৰতে আহিব তেন্তে গৈ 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 তেন্তে তুমি কিমান ইউনিট আছা বুলি ক'ব পাৰিবা টুৱাইচ পাই ইউনিট আছে বুলি ক'ব পাৰিবা টুৱাইচ পাই ইউনিট বুজি পালানে অফ আৰ আছে বুলি ক'ব পাৰিবা এতিয়া বুজি পালানে সকলোৱে কোনটো ইউনিট মানে যদি যিটো ইউনিটটো তেতিয়া যদি 1 সেন্টিমিটাৰ নহয় পিনি কোনটো উঠি সেন্টিমিটাৰ হয় কোনটো ইউনিটৰ কথা কৈছে আৰু হাই সাপৰ ইউনিটটো ৰেডিয়াছটো মই এতিয়ালৈকে ৰেডিয়াছটো মই তোমালোকক কৈ আছোঁ কি সেইটোৱে মই কোৱা কথাটো তোমালোকে ফ'কাছ কৰা নাই মেইন প্ৰব্লেম সেইটোৱে মই এতিয়ালৈকে যিখিনি এক্সাম্পল লৈ আছোঁ মই চবতে 1 ইউনিট লৈ আছোঁ এইটো যদি চেঞ্জ হৈ যায় মই কি হ'ব মই কম নহয় মই এৰি থৈ নাজানো এইটো কম এতিয়াৰ কাৰণে সেইটোৱে ভাবা 1 ইউনিটে ধৰি থাকা মই এতিয়ালৈকে মই সেইটো কোৱাকৈ নাই সেইটোৰ পৰা এটা ফৰ্মুলা ওলাব এইটো 1 ইউনিট মই ধৰিয়ে থৈছোঁ এতিয়া তোমাক মই জাষ্ট এই চাপৰ দৈৰ্ঘ্যটো চেঞ্জ কৰি আছোঁ সেইকাৰণে মই আৰু ভেলু 1 লৈছোঁ ইয়াত 1 ইউনিটেতো মই ধৰিয়ে থৈছোঁ অ'কে এতিয়া 1 ইউনিট যদি তুমি আৰ্ক লোৱা তেন্তে 1 রেডিয়ান হ'ব 2 ইউনিট আগ ল'লে 2 রেডিয়ান হ'ব 3 ইউনিট আগ ল'লে 3 রেডিয়ান হ'ব তেনেকৈ গৈ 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 তুমি কেই ইউনিট আছে বুলি ক'ব পাৰিবা কেই ইউনিট আছে বুলি ক'ব হ'লে তুমি এই কেলকুলেশ্যন কৰিব লাগিব এই চাপৰ দৈৰ্ঘ্যটো মানে টোটেল চাপৰ দৈৰ্ঘ্যটো কেলকুলেশ্যন কৰিব লাগিব আৰু টোটেল চাপৰ দৈৰ্ঘ্য মানে কি পৰিধি টোটেল চাপৰ দৈৰ্ঘ্য মানে পৰিধি আৰু পৰিধি ফৰ্মুলাটো টুৱাইচ পাই আৰ আৰু যিহেতু আৰটো হৈছে 1 ইউনিট 1 নহ'লে কি হ'ব মই কম সেইটো কথা একদম ধৈৰ্য ধৰালোঁ 1 ইউনিট তেন্তে আৰ ভেলু যদি মই 1 বঢ়াইটো কিমান হ'ব টুৱাইচ পাই হ'ব মানে বেসিক্যালি গোটেই টোটেল পৰিধিটো কিমান হ'ব টুৱাইচ পাই ইউনিট তেন্তে টুৱাইচ পাই ইউনিট যদি মই খোজকাঢ়ি যাওঁ তেন্তে ইয়াত যিটো এংগুল সৃষ্টি হ'ব 1 ইউনিট গ'লে 1 রেডিয়ান হয় 2 ইউনিট গ'লে 2 রেডিয়ান হয় 3 ইউনিট গ'লে 3 রেডিয়ান হয় তেন্তে সেইমতে চোৱাচোন টুৱাইচ পাই ইউনিট খোজকাঢ়ি গ'লে কিমান হ'ব টুৱাইচ পাই ৰেডিয়ান হ'ব বুজি পালানে এতিয়া বুজি পালানে ঠিক আছে এইডোখৰলৈকে নোট কৰা হ'লনে নোট কৰা এডোখৰলৈকে
তোমালোকে চোৱা মই যিমানখিনিত কৈছোঁ সিমান দখৰতে সীমাবদ্ধ থাকিব। মই চোৱা তোমালোকক যিখিনি লিংক কৰি বস্তুখিনি পঢ়াই আছোঁ, লিংক কৰি পঢ়াওঁতে ধৰি লোৱা তোমাক মই প্ৰথমতে এক্সামপলটো ওৱান ইউনিটৰ পৰা ষ্টাৰ্ট কৰিব লাগিব। মই পাছত ক'ম, ওৱান নহয় যদি পাছত কি হয় বেলেগ কি হয় সেইটো ক'ম। তোমালোকে অকণমান ধৈৰ্য ধৰি বস্তুখিনি শুনি থাকিবা। যেতিয়া ক্লাছটো শেষ হ'ব বা ক্লাছটো শেষ হোৱা সময় হ'ব, মই অভিয়াছলি সুধোঁ কিবা বুজি নাপালা নি বা হেৰি হয়, তেতিয়া মানে ধৰি লোৱা এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ সুধিলে ভাল। মানে মোক অভিয়াছলি কওক, মানে ওৱান ইউনিট নহ'লে কি হ'ব সেইখিনিত কনফিউজ নহ'বা। যিমানখিনি বুজা সেইমতে বুজিছা নাই চাবা, কাৰণ অভিয়াছলি ইয়াত তোমালোকতকৈ মই এক্সপিৰিয়েঞ্চ বা তোমালোকতকৈ মই পঢ়াই থৈছোঁ, সেইকাৰণে জানো কেনেকৈ। ইয়াত যদি ডাইৰেক্ট ওৱান ইউনিট নলৈ পেলাই যদি তোমালোকক ডাইৰেক্ট আৰ ইউনিট বুলি লৈ লওঁ, আৰ মানে যিকোনো হ'ব পাৰিব, তেতিয়া তোমালোকে ডাইৰেক্ট বুজি নোপোৱা এইটো কথা কেনেকৈ লিংক লাগিছে। সেইকাৰণে প্ৰথম ওৱান ইউনিটৰ পৰাই ষ্টাৰ্ট কৰিব লাগিব। এইটো ডেফিনেশ্যনৰ মতে গৈছোঁ, সেইকাৰণে ওৱান ইউনিটৰ মতে গ'লোঁ। ওৱান ইউনিটৰ মতে ডেফিনেশ্যন লিখিলোঁ, ওৱান ইউনিটৰ মতে এইখিনি কথা লিখিলোঁ। এতিয়া লাহে লাহে তাৰপিছত আমি লিখিম আৰ ইউনিট হ'লে কি হ'ব, মানে ওৱান নহয় টু হ'লে কি হ'ব, থ্ৰী হ'লে কি হ'ব, সেইখিনি কথা লাহে লাহে শিকিম। সেইকাৰণে ধৈৰ্য সহকাৰে বস্তুখিনি শুনিবা, ধৈৰ্যটো বহুত মেটাৰ কৰে। কিন্তু এতিয়া এইডোখৰলৈকে গম পালা, তেন্তে আমি গম পালোঁ যে ওৱান ইউনিট যদি খোজকাঢ়ি যাওঁ ওৱান ৰেডিয়ান হ'ব, টু ইউনিট খোজকাঢ়ি গ'লে টু ৰেডিয়ান, থ্ৰী ইউনিট খোজকাঢ়ি গ'লে থ্ৰী ৰেডিয়ান, ঠিক তেনেকৈ টুৱাইচ পাই ইউনিট যদি খোজকাঢ়ি যাওঁ টুৱাইচ পাই ৰেডিয়ান হ'ব। এতিয়া চোৱাচোন, ইয়াক যদি আন ভাষাত ক'বলৈ যাওঁ, আন ভাষাত যদি ক'বলৈ যাওঁ হেৰি হিচাপত, ডিগ্ৰী হিচাপত, আমি ইয়াত চোৱাচোন প্ৰথম ওৱান ইউনিট খোজকাঢ়ি গ'লোঁ, ঠিক তেনেকৈ আৰু ওৱান ইউনিট খোজকাঢ়ি গ'লোঁ, ঠিক তেনেকৈ আৰু ওৱান ইউনিট খোজকাঢ়ি গ'লোঁ, তেনেকৈ গম পালোঁ যে বৃত্তটোৰ ওপৰত টুৱাইচ পাই ইউনিট আছে, সেইকাৰণে টুৱাইচ পাই ইউনিট খোজকাঢ়ি গ'লোঁ। মানে ধৰি লোৱা তুমি যদি এই পইণ্টটোৰ পৰা ষ্টাৰ্ট কৰিছা, খোজকাঢ়ি আকৌ এই পইণ্টটোলৈ আহিলা, সেইটোকে যদি তুমি ডিগ্ৰী হিচাপত কোৱা, ডিগ্ৰী হিচাপত ক'লে তুমি কেনেকৈ ক'বা, তুমি কিমান ঘূৰিলা, তুমি কিমান ঘূৰিলা? 360 ডিগ্ৰী। কেলৈ চোৱা, কেলৈ তুমি এই পইণ্টটোৰ পৰা ষ্টাৰ্ট কৰিছা, এই পইণ্টটোৰ পৰা ওৱান ইউনিট গ'লা, এই পইণ্টটোৰ পৰা ওৱান ইউনিট গ'লা, তেনেকৈ গৈ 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 তুমি এটা পাক মাৰিলা, এটা পাক মাৰিলা মানে ৰেডিয়ানত ক'লে টুৱাইচ পাই ইউনিট। তেন্তে তাকে যদি মই ডিগ্ৰী হিচাপত কওঁ, ডিগ্ৰী হিচাপত ক'লে কিমান হ'ব, 360 ডিগ্ৰী হ'ব। তেন্তে মই ইয়াক এই কথাটো, মই এই গোটেই কথাখিনিক মই 360 লিখিলে ভুল হ'ব নি, 360 মই লিখিব পাৰোঁ। তেন্তে এই কথাখিনিৰ পৰা কি লিখিব পাৰোঁ, 360 ডিগ্ৰী লিখিব পাৰোঁ, মানে টুৱাইচ পাই ইউনিট অফ আৰ্ক, মানে টুৱাইচ পাই ইউনিট অফ আৰ্ক মানে ধৰি লোৱা তুমি বৃত্তটোৰ ওপৰত এটা পাক মাৰিছা, আৰু বৃত্তটোৰ ব্যাসাৰ্ধ কিমান, ওৱান, বৃত্তটো ব্যাসাৰ্ধ ওৱান আৰু তাৰ ওপৰত এটা পাক মাৰিছা। তাকে যদি মই ডিগ্ৰী হিচাপত কওঁ, 360 ডিগ্ৰী, এটা পাক মাৰিছে মানে কিমান, 360 ডিগ্ৰী। তেন্তে আমি ইয়াৰ পৰা কি গম পালোঁ, 360 ইকুৱেল টু টুৱাইচ পাই ৰেডিয়ান, 360 ইকুৱেল টু কি, তেন্তে টুৱাইচ পাই ৰেডিয়ান। তেন্তে ইয়াক বাকচ বনাই থবা। এতিয়া যদি তুমি বোথ ছাইডে যদি দুয়ে যদি ডিভাইড লগাই দিয়া, দুটা ছাইডে যদি দুয়ে ডিভাইড লগাই দিয়া, তেন্তে দুয়ে লগাই ডিভাইড লগাই দিলে এইটো কিমান হ'ব, 180 ডিগ্ৰী হৈ যাব, 180 ডিগ্ৰী হৈ যাব। এইটো কি হ'ব, এইফালে হ'ব দুইটো কটাকটি যাবগৈ পাই ৰেডিয়ান। তেন্তে এইটোৱে হ'ল ডিগ্ৰী আৰু মেজাৰ মানে ৰেডিয়ানৰ মাজৰ ৰিলেশ্যন বিটুইন ডিগ্ৰী এণ্ড ৰেডিয়ান মেজাৰমেণ্ট। বহুত ইম্পৰ্টেণ্ট ৰিজাল্ট, বহুত অংকত সব অংকতে ইউজ হ'ব, আৰু এইটো কিতাপত লিখাও আছে, কিতাপত ডাইৰেক্ট এইখিনি এক্সপ্লেনেশ্যন কৰা নাই, ডাইৰেক্ট লিখা আছে, বহুত ইম্পৰ্টেণ্ট ৰিজাল্ট। এইফালে কি ডিগ্ৰী, এইফালে হ'ল ৰেডিয়ান। তেন্তে ডিগ্ৰী আৰু ৰেডিয়ানৰ মাজত সম্পৰ্কটো কি, 180 ডিগ্ৰী ইকুৱেল টু পাই ৰেডিয়ান। ডিগ্ৰী আৰু ৰেডিয়ানৰ মাজত সম্পৰ্কটো কি, তেন্তে 180 ডিগ্ৰী ইকুৱেল টু পাই ৰেডিয়ান। বুজি পালানে এইডোখৰলৈকে, এইটোৱে হ'ল ৰেডিয়ান আৰু ডিগ্ৰীৰ মাজৰ ৰিলেশ্যন, এইটো মনত ৰাখিব লাগিব। বুজি পালানে? পালো ছাৰ। ঠিক আছে, পাইছোঁ ছাৰ। লিখা হ'লনে? তেন্তে এতিয়ালৈকে মনত ৰাখিব পৰা কথা এইখিনি, মই গোটেইখিনি লজিকৰ কাৰণে এইখিনি কথা বুজাই আছিলোঁ, কিন্তু অংক কৰোঁতে বা কিবা কৰোঁতে মেইন বস্তু এইটো দৰকাৰ হ'ব, বাকীখিনি দৰকাৰ নহয়, এই বস্তুটো, জাষ্ট এই বস্তুটো দৰকাৰ হ'ব, 180 ডিগ্ৰী ইকুৱেল পাই ৰেডিয়ান, এইটো মনত ৰাখিবা। ডিগ্ৰী আৰু ৰেডিয়ানৰ মাজৰ সম্পৰ্কটো কি, তেন্তে 180 ডিগ্ৰীৰ লগত পাই ৰেডিয়ান সমান হ'ব। ঠিক আছে, ধৰি লওক এটা বৃত্ত, কেলৈ বৃত্ত লৈছোঁ, কাৰণ আমি ৰেডিয়ান মেজাৰমেণ্টৰ কথা শিকি আছোঁ, আৰু ৰেডিয়ান মেজাৰমেণ্ট মানে চাৰ্কুলাৰ ছিষ্টেম, চাৰ্কুলাৰ ছিষ্টেম মানে ৰেডিয়ান মেজাৰমেণ্টৰ লগত সদায় আমি বৃত্ত এটাই কনচিডাৰ কৰিম। এতিয়া ইয়াত ছাপ'জ এই বৃত্তটোৰ ৰেডিয়াছটো এবাৰ ওৱান ইউনিট নহয়, ছাপ'জ ইয়াৰ ৰেডিয়াছটো ধৰি লওক আৰ ইউনিট,
आ माने जिकुनो हो पाए धोला तीनी हो पारे दू हो पारे पाँच हो पारे छय हो पारे सात हो पारे आठ हो पारे न हो पारे दस हो पारे ओके तेंते तुम वृत्त तो रेडियस तो अथनी पा कि कैसा वन इनिट वन इनिट वन इनिट लैसा और सकोले मोबाइल प्रश्न कैसा सर कल वन इनिट लो बेलेग कल नलो तुम लोगों मत मैं धरल तेज आ यूनिट लैसो यू आ यूनिट लिया खोज काढ़ी जो लेंथ तो मैं अथनी डायरेक्ट वन इनिट गो वन इनिट गो वन इनिट गो तैक सपोज मैं वन इनिट नगो सपोज मैं आर यूनिट गो मैं बेलेग एट यूनिट गई धरी लैस बेलेग एट हम धरल एल यूनिट गईसो इलाके एल यूनिट गलो कथा बुझे चेस्टा कर यार रेडियस तो वन यूनिट ला ना रेडियस तो कि लैसो आर यूनिट लैसो और ऊपर सप तो खोज काढ़ी गलो सप तो लेंथ कि लैसो एल यूनिट लैसो एनेके करा पासतो एनेके कोइलो तो एंगुल एटा सृष्टि हबो केन्द्रत एंगुल एटा सृष्टि हबो ओबियसली हबो ए एंगुल तो सृष्टि हबो तुमि आर यूनिट ललेओ आरो एल यूनिट ललेओ एटा तो एंगुले सृष्टि हबो हय एटु एंगुल सृष्टि हबो कोनटु एंगुल सृष्टि हबो एटु एंगुल सृष्टि हबो सपोज ए एंगुल तो मैं धरी लैसो थीटा आर थीटा एटु किहत आइबो रेडियानत आइबो थीटा रेडियान कारण आम रेडियन सिस्टम तो कथा शिकी आसो यू हम कि रेडियन एतिया कि कैसो आको मैं कैसो एबार सार्कल तो लैसो सार्कल तो रेडियस वन यूनिट ला ना आर यूनिट लैसो आर माने वानो हम पारे टू हम पारे थ्री हम पारे फोर हम पारे फाइव हम पारे एहेजार हम पारे दुहेजार हम पारे जिकोनो एटा हम पारे ठीक तेनेका वित्त तो ऊपर जो आम खोज काढ़ी जाऊँ वित्त ऊपर खोज काढ़ी जो लेंथ तो माने आम जेनेरलि आगर पर वन वन जाऊँ धरी लैसो एबार एल यूनिट गईसो एल धरला तुम दु यूनिटो खोज काढ़ी जा पारा तीन यूनिटो खोज काढ़ी जा पारा चार यूनिटो खोज काढ़ी जा पारा पाँच यूनिटो खोज काढ़ी जा पारा गैसा एल यूनिट गैसा ठीक है तेंते तेंते आम जी एंगुल ऊल लगे ये पाए मानने थीटा रेडियन एंगुल तो सीट के हम सर थीटा इज इक्वल टू इणे एट स्टेडार्ड एट फर्मुला आस फर्मुला हल एल बाय आर फर्मुला तो दियार पीछे के लिए ना सीट इम्पर्टेन्ट ना तुम लोगों कोर्स बात थी फर्मुला एल बाय आर तेंते तुम लोग प्रश्न करा जो आर यूनिट लेंथ है रेडियस तो जो आर यूनिट है और खोज काढ़ी जो लेंथ तो जो एल यूनिट है तेंते एंगुल तो किमान हम एल बाय आर हम ठीक है एटके तुम अथनी निचिनक भाई चुना मैं अथनी पर बुझा सो आर भैल्यू वन बढ़ाई चुना आर भैल्यू वन बढ़ाई चुना ऊल्ब ना चुना आर भैल्यू तुम वन बढ़ा माने रेडियस सार्कल तो वन यूनिट ला और खोज काढ़ी जो लेंथ तो एल भैल्यू वन लुआ तेंते थीटा भैल्यू किमान पाबा थीटा भैल्यू किमान पाबा वन बाय वन पाबा वन बाय वन माने किमान वन माने तार मिनिंग तो कि हेटुके मैं अथनी पर बावन बा बावन बा बुझा आसो माने धरला तुम जो रेडियस वन यूनिट ला खोज काढ़ी जो लेंथ तो जो वन यूनिट है तेंते थीटा थीटा माने रेडियानत आन्सार तो आइबो थीटा हम वन माने वन रेडियान हम हेटुके तो मैं अथनी पर बुझा आसो हे गुटे कथाखिनि पा कथाखिनि कोपा दिया हो ए फर्मुला तो पा दिया हो ये फर्मुला तो दियार पीछे ना कि मन रख लगे थीटा इक्वल कि एल बाय आर बुझी पाला सब क्षेत्र प्रजोज्य तुम वन नलो टू नलो थ्री ला जी नुला आन्सार उलिया पारा धरला तुमक मैं जो क्या तुमक तुम तुम लोग मैं क्वेश्चन दिया धरला तुम क्या मूल यूनिट तो जो तुम टू यूनिट लैसा रेडियस तो टू यूनिट लैसा और खोज काढ़ी जो लेंथ तो धरला फाइव यूनिट खोज काढ़ी गला यू एगेन कैसो यूनिट मैंने सेन्टिमिटार हम पे मिटार हो पे तुम लोगों सुविधा मैं यूनिट तो सेन्टिमिटार लो लैस यू टू यूनिट खोज काढ़ी रेडियस लैसो और खोज काढ़ी जो लेंथ फाइव सेन्टिमिटार लैसो एंड तेज चुना तुम एक पजिशन आसा खोज काढ़ी फार्ष्ट फाइव सेन्टिमिटार जो लगे यू पजिशन पाबा मैंने डेट मीन्स एट एंगुल सृष्टि हम ये एंगुल मैं धरी लैस थीटा आ जी एंगुल ऊल एंगुल सदा रेडियन ऊल्ब सो सदा मन रखा रेडियन ऊल्ब कारण यू सार्कुलार सिस्टम और सार्कुलार सिस्टम जब एंगुल मेजारमेंट है रेडियन आए तेंते ए थीटा तो रेडियन सो कथा बुझ पा लगे यू आन्सार किहत रेडियन यू डिग्रीत ना कि रेडियन ओके तेंते थीटा भैल्यू कि हम थीटा भैल्यू हम एल बाय आर एल भैल्यू किमान एल भैल्यू हल फाइव सेन्टिमिटार डिवाइडेड बाय आर भैल्यू किमान आर भैल्यू टू सेन्टिमिटार तेंते फाइव बाय टू जो कटाकटी कर दिया नट सेन्टिमिटार सेन्टिमिटार कटाकटी कर दिया फाइव बाय टू हम और थीटा भैल्यू तो किहत आए कम रेडियन आए तेंते बुझी पालाने जे जदि तुमी वन यूनिट नुलुआ जदि तुमी रेडियस तो जदि टू यूनिट लुआ और जदि खोज काढ़ी जो लेंथ तो आर्क लेंथ तो जदि फाइव यूनिट लुआ तेंते तुम्हार जी एंगुल हम एंगुल तो किमान हम फाइव बाय टू रेडियन हम ठीक तेनेके तुमी जी मन जाए एतिया जी टी लई उलिया थाकिब पारा फर्मुला जास्ट एटु ठीक है एतिया तुमी वन टू लब लागिब बुली कथा नाइ वन टू केले लई आसिलु अथनि पा आमी जास्ट फाउंडेशन तो बुझी पाबले वन रेडियन माने कि आरो ए फर्मुला तो उलियाबले कारण तुम लोगक ए फर्मुला तो बेसी दरकार है ए फर्मुला तो उलियाबले आमी अथनि पा वन यूनिट टू यूनिट कन्सिडार करिसिलु
তার জেনেরেল ফর্মুলা হয়েছে এই জেনেরেল কথাখিনি ডিরাইভ হয়েছে এই টুপা ডিরাইভ হয়েছে বুঝি পালা না এতিয়া যা যা প্রবলেম আসলে বুঝি পালা না যোনে যোনে মোক সুধি আসলে এগেইন মই তোমালোকক এটা কথা কইলো হ্যাঁ তোমালোকে ভাবা চাগে সায়ে সুধিলে বেয়া পানি মই অবভিয়াসলি সুধিলে 0.00001% বেয়া নাপাওঁ কারণ মোক জানাই মই সুধিলে এশবাৰ সুধিলে মই এশবাৰ কম খালি জাস্ট এটা পইণ্টত কথাখিনি শেষ হ'লে দিবা যদি মানে কথাখিনি মই যিহেতু কৈ আছোঁ কোৱাৰ পাছত যদি বুজি নোপোৱা এশবাৰ সুধিবা মই এশবাৰ বুজাই দিম কিন্তু মানে মই নোপোৱাৰ আগত নুসুধিলে অবভিয়াছলি মই সেইখিনি কথা কমেই আৰু সেইকাৰণে মই নকওঁ বুজি পালা এনেকৈ সুধিলে মই বেয়া নাপাওঁ এশবাৰ সুধিব পাৰা খালি চিলেবাছৰ ভিতৰত আৰু ধৰি লোৱা আউট অফ ধৰি লোৱা কিবা এটা সুধি আছে সেইটো কথা নহয় সকলোৱে বুজি পালা ভাৰতী শৰ্মা তোমাৰ নামটো পাহৰি থাকিলো মই অংকিতা বুজি পালা ব্লু স্কৰ্পিঅ' তুমি চাগে নিহাইকা বুজি পালা নাই অংকিতা ৰয় মানে ৰেডিয়ান আৰু ডিগ্ৰী মাজৰ ৰিলেচনটো হৈছে এইটো আৰু ছেকেণ্ডটো হৈছে থিটা ইকুৱেল টু এল বাই আৰ এই দুটা ফৰ্মুলাই লাগিব এতিয়া যে ইয়াত যে এইখিনি কথা লিখি ল'ব পাৰে ইয়াত তোমালোকৰ কনফিউজ লাগিব পাৰে এইখিনি কথা লিখি ল'ব পাৰে হুৱেৰ থিটা মানে কি ইয়াত যিটো থিটা লিখিছোঁ থিটা মানে কি থিটা মানে হৈছে এংগুল থিটা মানে হৈছে এংগুল আৰু এইটো ক'ত আহিব ইন ৰেডিয়ান বেকেটত যে ৰেডিয়ান লিখিছোঁ মানে এংগুলটো সদায় ৰেডিয়ানত আহিব এই ফৰ্মুলাটোৰ মতে যিটো তুমি আনচাৰ পাবা আনচাৰটো সদায় ৰেডিয়ানত আহিব নেক্সট যিটো এল লৈছোঁ এলটোৱে কি বুজাইছে এলটোৱে বুজাইছে আৰ্ক লেন্থ বা লেন্থ অফ আৰ্ক তুমি আৰ্ক লেন্থ কোৱা বা লেন্থ অফ আৰ্ক কোৱা বা অসমীয়াত ক'লে চাপৰ দৈৰ্ঘ্য ঠিক তেনেকৈ আৰ আৰটোৱে কি বুজাইছে এইটো জানাই ৰেডিয়াছ তেন্তে এতিয়ালৈকে যিখিনি কথা শিকিলোঁ তাত দুটা বস্তু ইম্পৰ্টেণ্ট প্ৰথমটো হৈছে 180° ইকুৱেল টু পাই ৰেডিয়ান আৰু থিটা ইকুৱেল টু এল বাই আৰ হয় কোৱা শুনিছোঁ আৰ্ক লাইন মানে আৰ্ক চাপ আৰু চাপদৈৰ্ঘ্য একে মানে একে সেইটো আৰু চাপ মানে কি আৰু চাপ মানে বৃত্ত চাপ মানে চাপ আৰু ধৰি লোৱা তুমি স্পেচিফিক এডোখৰত বুজাব লাগে তেতিয়া আমি চাপদৈৰ্ঘ্য শব্দটো ইউজ কৰোঁ কিন্তু লজিকেলি ক'ব গ'লে প্ৰায় একেধৰণৰ কথা চাপ আৰু চাপদৈৰ্ঘ্য আৰ্ক মানে চাপ আৰু আৰ্ক লাইন মানে চাপদৈৰ্ঘ্য মিনিংটোতো প্ৰায় একেধৰণৰ ধৰি লোৱা তুমি এইডোখৰ পৰা এডোখৰলৈকে কৈছা চাপটো সেইটো আৰু তেন্তে এতিয়ালৈকে কি গম পালোঁ এতিয়ালৈকে আমি গম পালোঁ এটা ৰিলেশ্যন সেই ৰিলেশ্যনটো হৈছে ওৱান 180° ইকুৱেল টু পাই ৰেডিয়ান মানে বেচিকেলি ক'ব গ'লে পাই ৰেডিয়ান ইকুৱেল টু 180° মই ৰিলেশ্যনটোক উল্টাকৈ লিখিছোঁ আমি অথনি পাইছিলোঁ 180° ইকুৱেল টু পাই ৰেডিয়ান এইটোক আমি লিখিছোঁ পাই ৰেডিয়ান ইকুৱেল টু 180° ঠিক আছে এতিয়া চাচোন যদি তুমি এই বস্তুটো এইটো এটা সমীকৰণ টাইপৰ হয় এই বস্তুটোক যদি তুমি দুটা ছাইডত যদি দুয়ে ডিভাইড লগাই দিয়া দুটা ছাইডত দুয়ে যদি ডিভাইড লগাই দিয়া এইটো কিমান হৈ যাব পাই বাই টু হৈ যাব এইটো পাই বাই টু হৈ যাব পাই বাই টু ৰেডিয়ান ইকুৱেল টু কিমান কিমান হ'ব ইয়াৰ পৰা কি বুজি পালোঁ ইয়াৰ পৰা কি বুজি পালোঁ চোৱা আমি যদি 90° ৰেডিয়ানত লিখিব লাগে ৰেডিয়ানত লিখিলে কি লিখিম পাই বাই টু লিখিম ক'ৰবাত পাইছা নি বাৰু 90° ৰেডিয়ানত পাই বাই টু লিখে ক'ৰবাত পাইছা নি নাপাওঁ অঁ ফিজিক্সত পাইছা সেইটো কেলৈ লিখা বুজি পালা না কাৰণ ৰিলেশ্যনটো হ'ল এইটো পাই ৰেডিয়ান ইকুৱেল টু 180° যদি আমি 90° সেইমতে যদি 90° পাব লাগে 90° কাৰণে কি কৰিম দুইটা ছাইডে দুয়ে ডিভাইড লগাই দিম তেন্তে এইটো 180 টু 90 হৈ গ'ল আৰু পাই টু পাই বাই টু হৈ গ'ল মানে তেন্তে 90° যদি তুমি ৰেডিয়ানত লিখিব বিচাৰা কি লিখিব লাগিব পাই বাই টু লিখিব লাগিব তেন্তে তোমালোকে মোক ক'ব পাৰিবা নি 45° যদি মই ৰেডিয়ানত লিখিব লাগে কিমান হ'ব চোৱা এই তুমি এইটো পৰাই ওলাই যাব আকৌ আকৌ ইয়াক দুয়ে ডিভাইড লগাই দিয়া দুয়ে ডিভাইড লগাই দিলে এইটো 90 টু 45 হ'ব আৰু এইটো কিমান হৈ যাব পাই বাই ফ'ৰ হৈ যাব এইটোক যদি আকৌ দুয়ে ডিভাইড লগাই দিওঁ এইটো পাই বাই টু ডিভাইডেড বাই টু মানে পাই বাই ফ'ৰ হৈ যাব পাই বাই ফ'ৰ ৰেডিয়ান ইকুৱেল টু কেন 45° বুজি পাইছা নাই বাৰু বাকীসকলে বুজি পাইছা নাই কেতিয়াবা কেতিয়াবা ফিজিক্সত বা কেমেষ্ট্ৰিত ইউজ হয় মানে
ধৰিলা তোমাক ধৰিলা এংগুল এটা ধৰিলা কি তোমাক ডিগ্ৰীত লিখিবলগীয়া নহয়, কেতিয়াবা ধৰিলা চাইন টাইন লিখোঁতে চাইন ডিগ্ৰীত লিখিলে নহ'ব, ৰেডিয়ানত লিখিব লাগিব। নাইণ্টিয়ে লিখিব লাগে, নাইণ্টি লিখিব নোৱাৰা, তুমি ৰেডিয়ানত ভৰাব লাগিব, তেতিয়া চাইন পাই পাই টু লিখিব লাগিব। সেইটোৱে মানে নাইণ্টি ডিগ্ৰীক আমি ৰেডিয়ানত লিখিলে পাই পাই টু হয়। এই জেনেৰেল এই ৰিলেশ্যনটো পাই হয় আৰু, পাহৰি গ'লে ইয়াৰ পৰা উলিয়াই ল'ব পাৰিবা, কিন্তু পাহৰিব নালাগে, এইকেইটা কথা মনতে থাকিব লাগে। নাইণ্টি ডিগ্ৰী মানে পাই পাই টু, ঠিক তেনেকৈ ফৰ্টি ফাইভ ডিগ্ৰী মানে কিমান, ফৰ্টি ফাইভ ডিগ্ৰী মানে পাই বাই ফ'ৰ। মোক উলিয়াই দিয়াচোন তেন্তে থাৰ্টি ডিগ্ৰী মানে কিমান হ'ব ৰেডিয়ান, ৰেডিয়ানত আৰু ছিক্সটি ডিগ্ৰী মানে কেনেকৈ পালোঁ গম পালা ন? এইটো পাইছোৱা, এইটো পাইছোৱা, এইটো মেইন ৰিলেশ্যন এইটো, ইয়াত ওৱান এইটি ডিগ্ৰী আছে। মই প্ৰথম কিমান ক'লোঁ থাৰ্টি ডিগ্ৰী পাব লাগে, থাৰ্টি ডিগ্ৰী পাব হ'লে কিহে ডিভাইড লগাম, ছিক্সে ডিভাইড লগাম। ওৱান এইটিক যদি ছিক্সে ডিভাইড লগাই দিয়ে এইটো থাৰ্টি হৈ যাব, তেন্তে ছিক্সে এইটো ছাইড ডিভাইড লগালে এইটো ছাইডো ডিভাইড লগাব লাগিব, তেন্তে ইয়াৰ পৰা কি পাম? তেন্তে ছিক্সে ডিভাইড লগালে এইটো পাই বাই ছিক্স হৈ যাব, পাই বাই ছিক্স ৰেডিয়ান, আৰু এইটো ওৱান এইটি ডিগ্ৰীটো ছিক্সে ডিভাইড লগাই দিম, এইটো কিমান হৈ যাব থাৰ্টি ডিগ্ৰী হৈ যাব। তেন্তে থাৰ্টি ডিগ্ৰীক যদি আমি ৰেডিয়ানত লিখোঁ পাই বাই ছিক্স হ'ব। ঠিক তেনেকৈ যদি তুমি ছিক্সটি ডিগ্ৰী পাব লাগে, ছিক্সটি ডিগ্ৰী পাব হ'লে তুমি ওৱান এইটিক থাৰ্টিয়ে ডিভাইড লগাব লাগিব, ওৱান এইটিক যদি থাৰ্টি নহয় থ্ৰীয়ে, থ্ৰীয়ে যদি ডিভাইড লগাওঁ এইফালেও থ্ৰীয়ে ডিভাইড লগাব লাগিব, তেন্তে আমি কি গম পাম? পাই বাই থ্ৰী ৰেডিয়ান ইকুৱেল টু ছিক্সটি ডিগ্ৰী হ'ব। এইখিনি চিম্পুল, কেতিয়াবা কেতিয়াবা ক'ৰবাত ক'ৰবাত ইউজ হয়, লিখি লোৱা। নাইণ্টি ডিগ্ৰী মানে পাই বাই টু, ফৰ্টি ফাইভ ডিগ্ৰী মানে পাই বাই ফ'ৰ, থাৰ্টি ডিগ্ৰী মানে পাই বাই ছিক্স, ছিক্সটি ডিগ্ৰী মানে পাই বাই থ্ৰী, জানিবই লাগে আৰু, চকুৰ আগত মনত থাকিব লাগে। মানে ছিক্সটি থাকিলে ডিগ্ৰী হ'ব আৰু যদি পাই পাই থ্ৰী কৰিলে ইউনিটটো ৰেডিয়ান হৈ যাব। কি কৈছা? মানে ছিক্সটি লিখিলে ইউনিটটো ডিগ্ৰী হয় আৰু যদি পাই পাই থ্ৰী কৰিলে ৰেডিয়ান হৈ যাব ইউনিটটো। অঁ ছিক্সটি লিখে অনলি ছিক্সটি লিখে এই দিয়া জানো, ছিক্সটি লিখে সদায় ওপৰত দি এইটো ফুট দিবই লাগিব, তেতিয়াহে ডিগ্ৰী হ'ব। অঁ এইটোৱে, যদি ডিগ্ৰী ৰেচপেক্ট, ডিগ্ৰী ৰেচপেক্টত লিখা মানে ধৰি লোৱা এটা এংগুল আছে, মানে এটা সমদ্বিবাহু ত্ৰিভুজৰ, সমদ্বিবাহু ত্ৰিভুজৰ এই কোণটো, এই কোণটো ধৰি লোৱা তুমি ডিগ্ৰী হিচাপত লিখিলে ছিক্সটি ডিগ্ৰী লিখিব লাগিব, আৰু ৰেডিয়ানৰ ৰেচপেক্টত লিখিলে পাই বাই থ্ৰী লিখিব লাগিব, সেইটো কথা আৰু। মানে পাই বাই থ্ৰী ডিগ্ৰী লিখিব নোৱাৰো, পাই বাই থ্ৰী ডিগ্ৰী কেনেকৈ লিখিবা? পাই বাই থ্ৰী, অঁ পাই বাই থ্ৰী ডিগ্ৰী লিখিব পাৰা, সেইটো সম্পূৰ্ণ বেলেগ বস্তু হ'ব আৰু। পাই বাই থ্ৰী ডিগ্ৰী মানে এইটো বেলেগ বস্তু, পাই বাই থ্ৰী ডিগ্ৰী মানে এইটো এটা এংগুলে হয়, ডিগ্ৰীত আহিব, ধৰি লোৱা পাই জেগাত ভেলু বঢ়াই দিয়া টুৱেণ্টি টু বাই ছেভেন আৰু ডিভাইডেড বাই থ্ৰী, এইটো কেলকুলেশ্যন কৰি যিটো পাবা সেইটো ডিগ্ৰী ছাপোজ, সেইটো পাই মানে এইটো এটা সংখ্যা, ইয়াত পাইটোৰ লগত ৰেডিয়ানৰ সম্পৰ্ক নাই, কথাটো বুজি পাইছো নে? পাইটো এটা সংখ্যা হিচাপে ধৰা, কনষ্টেণ্ট হিচাপে ধৰা। ওৱান ডিগ্ৰী ইকুৱেল টু পাই বাই এ ওৱান এইটি হ'ব নে? ইয়েছ, সেইটো মই নেক্সট লিখাম এতিয়া, সেইটো এটা ফৰ্মুলা হয় কিতাপৰ, এন চি আৰ টি ফৰ্মুলা হয়, এইডোখৰলৈ লিখা হ'লনে? এতিয়ালৈকে মই কি কি মনত ৰাখিব গ'লোঁ, কাৰ মনত আছে এতিয়ালৈকে মই কি কি মনত ৰাখিব গ'লোঁ, মেইন বস্তু কি কি মনত ৰাখিব গ'লোঁ? পাই ৰেডিয়ান থিটা বাই এল বাই আৰ ইকুৱেল টু ওৱান এইটি ডিগ্ৰী, এইটো বস্তু আৰু ছেকেণ্ডটো থিটা ইকুৱেল টু এল বাই আৰ, এই দুটা বস্তু মনত ৰাখিব কৈছোঁ। এটা প্ৰথমটো লোৱাচোন, প্ৰথমটো যিটো মনত ৰাখিব কৈছোঁ এইটো লোৱাচোন, পাই ৰেডিয়ান ইজ ইকুৱেল টু, এইটো বহুত ব্ৰহ্মাস্ত্ৰ আৰু, এইটো ব্ৰহ্মাস্ত্ৰ, ইয়াৰ পৰা ঢেক বাগিব ওলায়, ইকুৱেল টু ওৱান এইটি ডিগ্ৰী। এইটো যদি তুমি উল্টাকৈ লিখা, এইটো যদি উল্টাকৈ লিখিলে এনেকৈ লিখিব পাৰিম, ওৱান এইটি ডিগ্ৰী ইকুৱেল টু পাই ৰেডিয়ান, কোনো ভুল নাই, মানে লেফ্ট হেণ্ড ছাইডক ৰাইট হেণ্ড ছাইডে লিখিছোঁ, ৰাইট হেণ্ড ছাইডক লেফ্ট হেণ্ড ছাইডে লিখিছোঁ, কোনো প্ৰব্লেম নাই। অ'কে, ইয়াৰ পৰা তুমি কি ক'ব পাৰিবা, ইয়াৰ পৰা কি ক'ব পাৰিবা চোৱা, ওৱান এইটি, ওৱান এইটিটো যদি তুমি ইফালে ডিভাইড লগাই পঠিয়াই দিয়া, মানে বেচিকেলি এইটো এনেকৈ আছেনে, এইটো এনেকৈ আছেনে, ওৱান এইটি ইনটু ওৱান ডিগ্ৰী হয়নে? মানে বেচিকেলি তুমি ক'ব গ'লে ইয়াত এশ আশীটা ডিগ্ৰী আছে, যেনেকৈ ওৱান ডিগ্ৰী, টু ডিগ্ৰী, থ্ৰী ডিগ্ৰী, তেনেকৈ তেন্তে ইয়াত এশ আশীটা ডিগ্ৰী আছে, মানে বেচিকেলি এইটো কি আছে, ওৱান এইটি ইনটু ওৱান ডিগ্ৰী। তেন্তে যদি তেন্তে ওৱান এইটিটো এইপিনে পূৰণ হৈ আছে, ওৱান এইটিটো এইপিনে পূৰণ হৈ আছে, এইফালে পঠিয়াই দিলে কি হৈ যাব, তেন্তে হৰণ হৈ যাব, তেন্তে এইফালে কিমান থাকিব, ওৱান ডিগ্ৰী থাকিব, ইকুৱেল টু ওৱান এইটিটো এইপিনে পূৰণ হৈ আছিলে, এইফালে কি হৈ যাব, হৰণ হৈ যাব, পাই বাই ওৱান এইটি ৰেডিয়ান, পাই বাই ওৱান এইটি, ইয়াত ফুটটো নাহে, এইটো ওৱান এইটি জাষ্ট এটা সংখ্যা বুজাইছে, ওৱান এইটি ৰেডিয়ান, এইটো এটা ষ্টেণ্ডাৰ্ড ফৰ্মুলা হয়, কিতাপত লিখি দিয়া আছে, মনত ৰাখিলেও ৰাখিব পাৰা, নাৰাখিলেও নাই, মই ইমান ফৰ্মুলাটো এইটো ইউজ নকৰোঁ, মনত ৰাখিলেও ৰাখিব পাৰা, নাৰাখিলেও নাই, এইটো কিতাপত লিখি দিয়া আছে।
হল বুঝে পালা? হয় স্যার, আগতে হয় স্যার পালো পাইছো, মানে কেনেকে হয় কি একো বুঝি পোৱা নাছিলো, আজিহে পাইছো। ঠিক আছে, গুড। নেক্সট যাওঁ। এতিয়া নেক্সট বেসিক্যালি এক্সারসাইজ 3.1-ত এই প্রথম এক্সারসাইজটো ইমান টান নাই। এক্সারসাইজ 3.1-ত কি আছে জানানে? আমি দুটা মেজারমেন্ট পালোঁ যে ডিগ্রি রেডিয়ান, মানে কিছুমান এঙ্গল দিয়া থাকিব, ডিগ্রি দিয়া থাকিব। সাপোজ তুমি ডিগ্রি পৰা ৰেডিয়ানলৈ কনভার্ট কৰিব লাগে, ডিগ্রি পৰা তুমি ৰেডিয়ানলৈ কনভার্ট কৰিব লাগে, আৰু ধৰি লওক কেতিয়াবা ৰেডিয়ানত দিয়া থাকিব, ৰেডিয়ানৰ পৰা ডিগ্রিলৈ কনভার্ট কৰিব লাগে। সকলোতে তুমি ব্ৰহ্মাস্ত্ৰ তুমি এই ফৰ্মুলা লগাইও কৰিব পাৰা। কিতাপত ফৰ্মুলা দুটা দিয়া আছে, পেজ নম্বৰ 53-ত সেই ফৰ্মুলাকেইটা লগাইও ডাইৰেক্ট কৰিব পাৰা। কিন্তু মই ফৰ্মুলা ইমান মনত ৰাখিব নোৱাৰোঁ, মোৰ এটা ড্ৰবেক, সেইকাৰণে মই ফৰ্মুলা লগাই নহয়, মেইন কনচেপ্টটা কৰিম। তোমালোকে ফৰ্মুলা লগাইও কৰিব পাৰা, 53 পেজত আছে দুটা ফৰ্মুলা। মই এই ৰিজাল্টটো লগাই কৰিম, সদায় এই ৰিজাল্টটো যদি মনত ৰাখা সব অংক উলিয়াই দিব পাৰিম। মই এই ৰিজাল্টটো মনত ৰাখিবা, সেইকাৰণে মই কৈছোঁ এই ৰিজাল্টটো ইম্পৰ্টেণ্ট। ফৰ্মুলা মনত ৰখা নাৰাখা, এই ফৰ্মুলাবোৰ মনত ৰখা নাৰাখা, তোমালোকৰ কথা, খালি এই ৰিজাল্টটো মনত ৰাখিবা। এই ৰিজাল্টটো মনত থাকিলে তুমি ডিগ্ৰীৰ পৰা ৰেডিয়ানলৈও কনভাৰ্ট কৰিব পাৰিবা, আৰু ইচ্ছা কৰিলে ৰেডিয়ানৰ পৰা ডিগ্ৰীলৈও কনভাৰ্ট কৰিব পাৰিবা। ঠিক আছে, ব্ৰহ্মাস্ত্ৰ কোনটো, এইটো ৰিজাল্ট পাই ৰেডিয়ান ইকুৱেল 180 ডিগ্ৰী, সব ৰিজাল্ট এইটো পৰাই ওলায়। তেন্তে এটা কুৱেশ্যন কৈছা হা, কি আছে বুলি ক'লোঁ? এক্সাৰচাইজ 3.1-ত কনভাৰ্চন আছে ডিগ্ৰীৰ পৰা ৰেডিয়ানলৈ, ঠিক তেনেকৈ ৰেডিয়ানৰ পৰা ডিগ্ৰীলৈ। এটা ইজি কুৱেশ্যনৰ পৰা ডিছকাছ কৰিছোঁ মই, জাষ্ট এইটো কুৱেশ্যনটো জানাই তোমালোকে, মই মেথডটো বুজাবলৈ কৈছোঁ। ধৰি লওক কনভাৰ্ট 45 ডিগ্ৰী ইনটু ৰেডিয়ান। কুৱেশ্যনটো কি কৈছে বুজি লোৱা আগে। কুৱেশ্যনটোত কৈছে তোমাক এটা ডিগ্ৰী দিয়া আছে, চৰি, এটা এংগুল দিয়া আছে। এংগুলটো ডিগ্ৰীত জুখিলে 45 ডিগ্ৰী হয়। এংগুলটো ডিগ্ৰীত জুখিলে কিমান হয়? 45 ডিগ্ৰী হয়। তেন্তে তুমি তাক ৰেডিয়ানলৈ কনভাৰ্ট কৰিব লাগে। কুৱেশ্যনটো বুজি পালা? তেন্তে চবতে ইউজ কোনটো হ'ব ক'লো মই, ইউজ কোনটো হ'ব, মেইন ব্ৰহ্মাস্ত্ৰ কোনটো, এইটো পাই ৰেডিয়ান ইকুৱেল টু 180 ডিগ্ৰী। মই চবতে এইটোৱে ইউজ কৰিম, ফৰ্মুলা ইউজ নকৰোঁ, এইটোৱে ইউজ কৰিম। মই কৈ দিছোঁ তোমালোকক পাই ৰেডিয়ান ইকুৱেল টু 180 ডিগ্ৰী, এইটো ইউজ কৰিম। ঠিক আছে, এতিয়া সদায় এটা কথা মনত ৰাখিবা, ক'লৈ নিব লাগে বস্তুটো, ক'ত আছে ক'লৈ নিব লাগে, ক'ত আছে ডিগ্ৰীত আছে বস্তুটো ক'লৈ নিব লাগে, ৰেডিয়ানলৈ নিব লাগে। আকৌ কৈছোঁ, বস্তুটো ক'ত আছে, ডিগ্ৰীত আছে, ক'লৈ চেঞ্জ কৰিব লাগে, ৰেডিয়ানলৈ চেঞ্জ কৰিব লাগে। আৰু মেইন ব্ৰহ্মাস্ত্ৰ কোনটো, এইটো ইউজ কৰিব লাগিব। এতিয়া এইটো কেনেকৈ ইউজ কৰিম চাচোন, এইটো পাই ৰেডিয়ান ইকুৱেল 180 ডিগ্ৰী, যিহেতু তোমাক ৰেডিয়ানলৈ নিব লাগে, ৰেডিয়ানলৈ নিব লাগে, তেন্তে এইটো ছাইডে ৰেডিয়ানটো ৰাখিম, এইটো ছাইডে ৰেডিয়ান পাৰ্টটো ৰাখিম, ৰেডিয়ান থকা পাৰ্টটো ৰাখিম। মানে যলৈ নিব লাগে সেই বস্তুটো এইটো ছাইডে ৰাখিবা, সমান চিহ্ন এইটো ছাইডে ৰাখিবা, তেতিয়া কেলকুলেশ্যনটো সুবিধা হয়। যিহেতু তুমি ৰেডিয়ানলৈ নিব লাগে, তেন্তে এই ইনইকুৱেলিটিটো তুমি এনেকুৱাকৈ লিখিবা, এনেকুৱাকৈ লিখিবা যাতে ৰেডিয়ান পাৰ্টটো এইফালে থাকে, ৰেডিয়ান পাৰ্টটো এইফালে লিখিলে 180টো এইফালে লিখিব লাগিব। মানে বেছিকেলি তুমি যদি এই বস্তুটোক যদি তুমি এনেকৈ লিখা, এনেকৈ লিখিলে কিবা ভুল হয় নেকি? বা তুমি পাই ৰেডিয়ান ইকুৱেল 180 লিখা বা 180 ডিগ্ৰী ইকুৱেল পাই ৰেডিয়ান লিখা, একে কথা। মই সেইটোকে কেনেকৈ বুজাইছোঁ, যিহেতু তোমাক ৰেডিয়ানলৈ নিবলৈ গৈছে, সেইকাৰণে ৰেডিয়ান থকা পাৰ্টটো এইফালে লিখিছোঁ। যদিহে তোমাক ডিগ্ৰীলৈ নিব ক'লেহেঁতেন, তেন্তে 180 ডিগ্ৰীটো এইফালে লিখিলোহেঁতেন। বুজি পাইছা কি কৈ আছোঁ মই? তেতিয়া কেলকুলেশ্যনটো সুবিধা হ'ব, অন্য একো নাই। মই যিহেতু ফৰ্মুলা মনত ৰখোৱা নাই, সেইকাৰণে কেলকুলেশ্যনটো সুবিধা কৰিবলৈ এইটো কৈছোঁ। যিহেতু তোমাক ৰেডিয়ানলৈ নিব কৈছে, সেইকাৰণে মই ৰেডিয়ান পাৰ্টটো এইফালে ৰাখিছোঁ, পাই ৰেডিয়ান ইকুৱেল টু মানে এইফালে 180 ডিগ্ৰী। অ'কে, এতিয়া চোৱা, তোমাক 180 ডিগ্ৰী ভেলু নালাগে, তোমাক কিমান ডিগ্ৰী ভেলু লাগে? 45 ডিগ্ৰী। এতিয়া সৰুতে যে আমি ঐকিক পদ্ধতি পঢ়িছিলোঁ, ঐকিক পদ্ধতি ইউনিটেৰী মেথড, ইংলিছ মিডিয়ামত যিসকল আছা, ধৰি লোৱা দুটা বস্তুৰ দাম আমুক টকা, তেন্তে এটা বস্তুৰ দাম কিমান হ'ব, দুইটোৱে ডিভাইড লগাই দিওঁ যে, ঠিক তেনেকৈ ধৰি লোৱা 180 ডিগ্ৰী মানে হ'ল পাই ৰেডিয়ান। তেন্তে ইয়াৰ পৰা আমি 1 ডিগ্ৰী মানে কিমান ক'ব পাৰিম বাৰু, পাই বাই 180 ৰেডিয়ান হ'বনে নহয়? হ'ব, এইটো কি মেথড, ইউনিটেৰী মেথড, হয়নে নহয় ছাৰ? কোৱা ছাৰ, 1 ডিগ্ৰী ইকুৱেল টু ৰেডিয়ান উলিয়াবলৈ হ'লে হেৰি পাই ইকুৱেল টু 180, যেটা 3.14-ক আকৌ ডিভাইড কৰি দিব লাগিব নেকি? 180 নালাগে, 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 এনেকৈ এৰিলে হ'ব। পাই ৰেস্পেক্ট মানে ফিজিক্সত এনেকৈ হেৰি কৰিবলৈ আছিলে দেই, 1 ডিগ্ৰীটো ৰেডিয়ানলৈ নিবলৈ মেমে মানে তেনেকৈ আকৌ কৰি দেখাই দিছে বহুত দীঘলকৈ। সেইটো নহয়, সেইটো যেতিয়া তুমি হেৰি পৰা নিবা, ৰেডিয়ানৰ পৰা ডিগ্ৰীলৈ নিবা, তেতিয়া বঢ়াব লাগে। ডিগ্ৰীৰ পৰা ৰেডিয়ানলৈ নিওঁতে বঢ়াব নালাগে। যেতিয়া তুমি ৰেডিয়ানৰ পৰা ডিগ্ৰী নিবা, যদি তেতিয়া বঢ়াব লাগে। যদি বঢ়াইছে ডিগ্ৰীৰ পৰা ৰেডিয়ানলৈ নিওঁতে, তেন্তে ভুল বঢ়াইছে। যেতিয়া তুমি ইয়াক উল্টাকৈ কনভাৰ্ট কৰিবা, ৰেডিয়ানৰ পৰা ডিগ্ৰীলৈ কনভাৰ্ট কৰিবা, তেতিয়াহে সব বঢ়াব লাগে, পাই ভেলু বঢ়াব লাগে। 3.14 নহয়, 22/7 বঢ়াব লাগে। অ'কে, সেইটো পাতিম বাৰু, সেইটো কথা।
এতিয়া মই কি কৈছোঁ, ইয়াত আমি এই ইনইকুৱেলিটিটো ইউজ কৰিলোঁ, এই এনেকৈ কেলৈ ইউজ কৰিলোঁ, মই তাৰ ৰিজনটো দি দিলোঁ, কাৰণ আমাক ৰেডিয়ানত লাগে, সেইকাৰণে ৰেডিয়ান পাৰ্টটো এইফালে ৰাখিছোঁ। আৰু এতিয়া চোৱা, ইউনিটেই মেথড লগাইছোঁ, ইউনিটেই মেথড মানে ঐকিক পদ্ধতি, 180 ডিগ্রী মানে পাই এতিয়া, তেনে 1 ডিগ্রী মানে কিমান হ'ব, পাই বাই 180 এতিয়া হ'ব। তোমাক আনচাৰ কিমান লাগে 45 ডিগ্রীৰ কাৰণে? ধৰি লোৱা, তোমাক মই কথাটো এনেকুৱাকৈ কৈছোঁ, কথাটো এনেকুৱাকৈ কৈছোঁ, একদম সৰুতে যে আমি তৃতীয় চতুৰ্থ শ্ৰেণীত কৰিছিলোঁ, ধৰি লোৱা 15টা কলৰ দাম ধৰি লোৱা, 15টা কলৰ দাম ধৰি লোৱা তোমাৰ 260 টকা, তেন্তে ধৰি লোৱা তোমাক উলিয়াব লাগে, ধৰি লোৱা 5টা কলৰ দাম কিমান। তেন্তে আমি ঐকিক পদ্ধতিত কেনেকৈ কৈছিলোঁ মনত আছে নহয়, 15টা কলৰ দাম 260 টকা আমি লিখিলোঁ, তেন্তে এটা কলৰ দাম কিমান হ'ব, 260 ÷ 15 টকা। তেন্তে এতিয়া আমাক যিহেতু 5টা কলৰ দাম লাগে, এতিয়া 5টা কলৰ দাম কি কৰিম, 260 ÷ 15 × 5। এই অংকবোৰ কৰিছিলা নাই বাৰু, এইবোৰ অংক নকৰাকৈ আহিছা নি, এইবোৰ অংক কৰিছা নাই, সৰুতে কৰিছা? সেই লজিকটোৱে ইয়াত লগাম, চোৱা সেই লজিকটোৱে ইয়াত লগাম, 180 ডিগ্রী মানে পাই ৰেডিয়ান, তেন্তে 1 ডিগ্রী ইকুৱেল টু কিমান হ'ব, পাই বাই 180 ৰেডিয়ান হ'ব, কিন্তু আমাক লাগে কিমান, 45 ডিগ্রী। তেন্তে যেতিয়া তোমাৰ 5টা কলৰ দাম লাগিছিলে, 5টো পূৰণ কৰিছিলা, যিহেতু ইয়াত 45 ডিগ্রী লাগে, তেন্তে 45টো পূৰণ কৰি দিম বোথ ছাইড, 45 ডিগ্রীটো পূৰণ কৰিলে কিমান হ'ব, পাই বাই 180 × 45। আৰু এইফালে কি লিখিম, ৰেডিয়ানটো আছে যিহেতু ৰেডিয়ান, তেন্তে এইটো যদি চিম্প্লিফাই কৰা, কটাকটি কৰা, কটাকটি কৰিলে কিহে যাব, কটাকটি ধৰি লোৱা এইটো 45, এইটোক 4 বাৰ যাব চাগে, হয় ন, 45 দুবাৰ দিলে 90, 4 বাৰ যাব, তেন্তে এইটো আনচাৰ কিমান পাব, পাই বাই 4 ৰেডিয়ান পাবা। সেইটো আমি অলৰেডি এনেও জানো, 45 মানে পাই বাই 4, এইটো মানে মই জাষ্ট এইটোক ইজি উদাহৰণ লৈছোঁ, মই জাষ্ট মেথডটোত ফ'কাছ কৰা, মেথডটো কেনেকৈ কৰোঁ, মেথডটোত ফ'কাছ কৰা, এনেও 45 মানে তোমালোকে জানা পাই বাই 4, আনচাৰটো নহয়, মেথডটোত ফ'কাছ কৰা কেনেকৈ কৰোঁ, ইউনিটেই মেথড লগাওঁ, আৰু তাৰ কাৰণে কি এই ফৰ্মুলাটো মানে এই বস্তুটো মনত ৰাখিম, ইয়াত ফৰ্মুলা ইউজ কৰিও কৰিব পাৰি, ফৰ্মুলা ইউজ কৰি নকৰিলেও ভাল, এনেকৈ কৰিলে ভাল, ইমপ্লাইজ দিব পাৰিনে, পাৰি, কোনো প্ৰব্লেম নাই, ইমপ্লাইজ দিলেও দিবা, কোনো প্ৰব্লেম নাই, ইমপ্লাইজ দিলেও কোনো প্ৰব্লেম নাই, নিদিলেও নাই, বুজি পালানে সকলোৱে, অংকটো বুজি পালানে? সকলে বুজি পালা? ঠিক আছে, মই এটা কুৱেশ্যন দিম, কৰিবাচোন এতিয়া, ধৰি লোৱা মই তোমালোকক এটা কুৱেশ্যন দিছোঁ, হাঁ ছাপ'জ কনভাৰ্ট, ভালকৈ চাই ল'বা বস্তুটো দেই, কনভাৰ্ট পাই বাই 3 ৰেডিয়ান কৰা, মেথডটোত ফ'কাছ কৰিবা, আনচাৰটো এনেও ইজিব, পাই বাই 3 ৰেডিয়ান ইনটু ডিগ্ৰী, পাই বাই 3 মানে ডিগ্ৰীত কিমান হ'ব এনেও জানা, মই সেইটো আনচাৰ হিচাপে নাচাবা, কৰা মেথডটো চোৱা কেনেকৈ কৰিব লাগিব, কোৱাচোন বাৰু কি হয় আনচাৰটো, কি কৰিব লাগে বুজি পালা না, পাই বাই 3টোক, পাই বাই 3 ৰেডিয়ানটোক মানে এংগুলটো ৰেডিয়ানত লিখা আছে, ৰেডিয়ানত লিখা আছে, তুমি এইটো ক'লৈ কনভাৰ্ট কৰিব লাগে, ডিগ্ৰীলৈ কনভাৰ্ট কৰিব লাগে, মানে যিটো এংগুল দিয়া আছে এংগুলটো ৰেডিয়ানত হিচাপ কৰিলে পাই বাই 3 ৰেডিয়ান হয়, তেন্তে যদি এইটো ডিগ্ৰীত হিচাপ কৰা গ'ল হয় তেন্তে কিমান ডিগ্ৰী হ'ল হয় সেইটো সুধিছে, কৰিব পাৰিছানে? পাইবানে নোৱাৰা? মেথডটো ক'ব পাৰিলা না, আনচাৰটো ময়ো জানো, এইটো এনেও মনতে ৰাখিব কৈছোঁ, অলপ দিয়াগত মই তোক কৈয়ে দিছিলোঁ, এইটো পাই বাই 3 মানে 60 ডিগ্রী হয়, ক'ত লিখিছিলোঁ এইটো, মই মেথডটো পাইছা নাই, এইটো চা আনচাৰটো বাৰু এনেও জানো 60 হ'ব, মেথডটো কৰিব পাৰিলা নাই? পাৰিলোঁ ছাৰ, ঠিক আছে, পাৰিলোঁ, অ'কে, মেইন ব্ৰহ্মাষ্ট্ৰ কোনটো বুলি কৈছিলোঁ, ব্ৰহ্মাষ্ট্ৰ লাইনটো কি আছিলে, পাই ৰেডিয়ান ইকুৱেল টু 180 ডিগ্রী, এইটোৱে ব্ৰহ্মাষ্ট্ৰ, আৰু গোটেই এক্সাৰচাইজটোত মই এইটো বস্তু ইউজ কৰি থাকিম, ফৰ্মুলা ইউজ নকৰোঁ, পাই ৰেডিয়ান ইকুৱেল টু 180 ডিগ্রী। এতিয়া এইটো কোনটো ধৰণে ইউজ কৰিব লাগিব, আমাৰ চোৱা ডিগ্ৰীত আনচাৰটো উলিয়াব লাগে, তেন্তে লেফ্ট হেণ্ড ছাইড ৰাইট হেণ্ড ছাইডে কি থাকিব লাগিব, ডিগ্ৰী পাৰ্টটো থাকিব লাগিব, কথাটো বুজিবলৈ চেষ্টা কৰা, মই কি কৈছিলোঁ, যিটোত আনচাৰটো লাগে, ধৰি লওক আগতো আনচাৰটো কিহত লাগিছিলে, ৰেডিয়ানত লাগিছিলে, সেইকাৰণে এইফালে ৰেডিয়ানটো ৰাখিছিলোঁ, এইবাৰ চোৱাচোন, এবাৰ আমাৰ আনচাৰটো কিহত লাগে, ডিগ্ৰীত লাগে, তেন্তে এইটো ছাইডে কি ৰাখিম, ডিগ্ৰী ৰাখিম, 180 ডিগ্রী, এই পাৰ্টটো এইটো ছাইডে ৰাখিম, তেন্তে এইফালে থাকিব কি, পাই ৰেডিয়ান, এইডোখৰলৈকে কাৰোবাৰ প্ৰব্লেম আছে নি, বুজি পালানে এইডোখৰলৈকে, তেন্তে এইটো ইউনিটেৰি মেথড লগাই দিয়া, তুমি ইউনিটেৰি মেথড লগোৱা বা ডাইৰেক্ট কৰিলেও এইটো ওলাই আছে, ইউনিটেৰি মেথড লগালে পাই ৰেডিয়ান ইকুৱেল 180 ডিগ্রী, 1 ৰেডিয়ান ইকুৱেল কিমান হ'ব,
এইটো ডাইৰেক্টকৈ তিনিয়ে ডিভাইড কৰিলেও হয়, 180 বাই পাই, 180 বাই পাই ডিগ্ৰী। অ'কে, তেন্তে পাই বাই থ্ৰী ৰেডিয়ান কিমান হ'ব? পাই বাই থ্ৰী ৰেডিয়ান মানে কিমান হ'ব? ওৱানৰ লগত পাই বাই থ্ৰী পোন কৰিছা, তেন্তে এই বস্তুটোৰ লগতো পাই বাই থ্ৰী পোন কৰিব লাগিব। 180 বাই পাই ইনটু পাই বাই থ্ৰী আৰু ওপৰত ডিগ্ৰী, পাই পাই কটাকটি গ'ল, থ্ৰীয়ে যদি এইটো কাটো 60 60, তেন্তে আনচাৰটো পাবা 60 ডিগ্ৰী, এইটো আনচাৰ। হ্যাঁ, পাই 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 লগত মই অথনিও ক'লো ডিগ্ৰী ৰেডিয়ানৰ কি সম্পৰ্ক আছে, পাই যে কনষ্টেণ্ট। বুজি পালা নে? ছাৰ এনেকে লিখি দিলে হ'ব নে, পাই ৰেডিয়ান আৰু ইকুৱেল 180 দুইটাকে থিয়ে ডিভাইড কৰি দিলে হ'ব? তেনেকে হ'ব হ'ব হ'ব, তেনেকে হ'ব, একো প্ৰব্লেম নাই। মইতো যিহেতু ৱৰ্কিং মেথড লগাইছোঁ সেইকাৰণে এনেকৈ কৈছোঁ, তোমালোকে ডাইৰেক্ট এনেকৈও লিখিব পাৰে, অৰ পাই ৰেডিয়ান ইকুৱেল টু 180 লিখি দুটা ছেটে তিনিয়ে ডিভাইড কৰি দিয়া, যিহেতু পাই বাই থ্ৰী লাগে, পাই বাই থ্ৰী ৰেডিয়ান ইকুৱেল টু কি হ'ব, 180 ডিভাইডেড বাই থ্ৰী ডিগ্ৰী মানে 60 ডিগ্ৰী। মই যিহেতু ঐকিক প্ৰথম মেথড ইউজ কৰিছিলোঁ সেইকাৰণে মই কৈ দিলোঁ আগতে। এতিয়া মই আগৰ ক্লাছত কেইটামান বস্তু শিকাইছিলোঁ, মনত আছে নাই জানো তোমালোকৰ? এই ডিগ্ৰী আৰু মিনিটৰ মাজৰ সম্পৰ্কটো শিকাইছিলোঁ, 1 ডিগ্ৰীত কিমান থাকে, 1 ডিগ্ৰীত কিমান থাকে, 60 মিনিট 60 মিনিট, 1 মিনিটত কিমান থাকে, 60 ছেকেণ্ড 60 ছেকেণ্ড। তেন্তে এনেই তেন্তে আমাৰ যদি সাধাৰণ ভাষাত বুজিবলৈ যাওঁ তেন্তে ডিগ্ৰী মানে কি, ঘণ্টা, এঘণ্টাত কিমান থাকে 60 মিনিট ধৰি লোৱা, 1 মিনিটত কিমান থাকে ধৰি লোৱা 60 ছেকেণ্ড। আমাৰ যদি সময় হিচাপত বুজিবলৈ যাওঁ ডিগ্ৰী মানে ঘণ্টা, তেন্তে এইটোকে যদি আমি নোটেশ্যনত লিখোঁ কেনেকৈ লিখোঁ, 1 ডিগ্ৰী ইকুৱেল টু 60, এনেকৈ চিন এডাল দিম, মিনিটৰ কাৰণে চিন এডাল দিয়ে, ঠিক তেনেকৈ যদি এইটোক নোটেশ্যনত লিখিব লাগে, 1 মিনিট, মিনিট মানে চিন এডাল দিম, 60 ছেকেণ্ডৰ কাৰণে মিনিট কেইডাল দিম, ছেকেণ্ড চিন কেইডাল দিম, দুডাল দিম, দুডাল। তেন্তে মোক এটা কথা কোৱাচোন, এনেই এনেই জেনেৰেল কথা এটা কোৱা, তোমালোকে সময় হিচাপটো মনত ৰাখিবা, সময়ৰ কথাটো মনত ৰাখিবা, ডিগ্ৰী মানে ডিগ্ৰী মানে ঘণ্টা, মিনিট মানেতো মিনিটেই, আৰু ছেকেণ্ড মানে ছেকেণ্ড হিচাপে মনত ৰাখিবা, এঘণ্টাত কিমান 60 মিনিট, 1 মিনিটত কিমান 60 ছেকেণ্ড। মই যদি তোমালোকক প্ৰশ্ন কৰোঁ ধৰি লোৱা দুঘণ্টাত কিমান মিনিট, কিমান মিনিট, এঘণ্টাত যদি 60 মিনিট হয় দুঘণ্টাত কিমান মিনিট, 120, 3 ঘণ্টাত 4 ঘণ্টা, মানে কি কৈছা, মানে যদি তুমি ডিগ্ৰীৰ পৰা মিনিটলৈ নিব লাগে, মানে ঘণ্টাৰ পৰা যদি তুমি মিনিটলৈ নিব লাগে, 60টো পূৰণ কৰিব লাগে নে হৰণ কৰিব লাগে? ঘণ্টাৰ পৰা যদি তুমি মিনিটলৈ নিব লাগে, 60টো পূৰণ কৰিব লাগিব লাগে, হৰণ কৰিব লাগে, এই নেক্সট অংকবোৰ ইউজ হ'ব, হৰণ পূৰণ কৰিব লাগিব, মানে ধৰি লোৱা তোমাক মই কৈছোঁ 5 ঘণ্টা, 5 ঘণ্টাত কিমান মিনিট, 5 ঘণ্টাত কিমান মিনিট উলিয়াব হ'লে তুমি 60 পূৰণ কৰি দিয়া, 60 পূৰণ কৰিলে কিমান হ'ব, 300 মিনিট হ'ব, 300 মিনিট, তেনেকৈ গম পালা। মই যদি তোমাক এনেকৈ কওঁ ধৰি লোৱা, তোমাক মই দিছোঁ ধৰি লোৱা, মই তোমালোকক দিছোঁ 180 মিনিট দিছোঁ, আৰু মই তোমালোকক কৈছোঁ এইটো তুমি ঘণ্টা হিচাপত কোৱাচোন, ঘণ্টা হিচাপত কিমান হ'ব, 180 মিনিট, ঘণ্টা হিচাপত কিমান হ'ব, কিমান হ'ব, 3 ঘণ্টা হ'ব, কেনেকৈ গম পালা, হৰণ কৰিলা, কিহে হৰণ কৰিলা, 60 হৰণ কৰিলা। ইয়াৰ পৰা কি বুজি পালোঁ, ইয়াৰ পৰা কি বুজি পালোঁ, ঘণ্টাৰ পৰা যদি মিনিটলৈ যদি নিব লাগে, 60 পূৰণ কৰিম নে হৰণ কৰিম, একদম সৰু কথা, এইটো পূৰণ পূৰণ কৰিম, আৰু মিনিটৰ পৰা যদি ঘণ্টালৈ নিব লাগে, একদম সৰু কথা, ইউজ হ'ব, হৰণ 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 হৰণ, অংকটো কৰি থাকোঁতে ভুল কৰি নিদিবা কিন্তু কোনো, দেই অংকটো কৰি থাকোঁতে ভুল কৰি নিদিবা, মই সেইকাৰণে কৈ আছোঁ বাৰু, ঘণ্টা বা মিনিটলৈ নিলে 60 পূৰণ কৰিম, আৰু মিনিটৰ পৰা যদি ঘণ্টালৈ নিওঁ 60 হৰণ কৰিম, যেতিয়া অংককো ভুল নকৰিবা, অ'কে, এতিয়া অংক কৰা, ভুল কৰিলে মাছ হ'বা, কিন্তু আকৌ কৈ দিছোঁ কথাটো, ঘণ্টা বা মিনিটলৈ নিবলৈ পূৰণ, ঘণ্টা মানে কি, ডিগ্ৰী মানে ডিগ্ৰীৰ পৰা যদি মিনিটলৈ নিব লাগে, ডিগ্ৰীৰ পৰা যদি মিনিটলৈ নিব লাগে পূৰণ কৰিম, আৰু যদি মিনিটৰ পৰা যদি ঘণ্টালৈ নিব লাগে, ঘণ্টা মানে ডিগ্ৰী, মিনিটৰ পৰা যদি ডিগ্ৰীলৈ নিব লাগে হৰণ কৰিব লাগিব। ৰাইট এ কুৱেশ্যন, কনভাৰ্ট 40, এইটো কি বাৰু, কোনোবাই পঢ়াচোন, এইটো কেনেকৈ পঢ়ায়,
40 degree 20 minutes. কি কলে কোয়েশনটো বুজি পালা নে? কোয়েশনটো কলে 40 ডিগ্রি 20 মিনিটক রেডিয়ান হলে নিয়া কোয়েশনটো কি কলে 40 ডিগ্রি 20 মিনিট মানে বেসিক্যালি কব গলে এটো এ বস্তুটো ডিগ্রি মেজারমেন্টত আছে আৰু হেতু তুমি রেডিয়ান মেজারমেন্টলে নিব লাগে এই বস্তুটো কি হৰ আছে ডিগ্রি মেজারমেন্টত আছে 40 ডিগ্রি 20 মিনিট ডিগ্রি মেজারমেন্টত আছে কারণ আমি ডিগ্রি মিনিট এবো ডিগ্রি মেজারমেন্টত আহে আৰু তাক রেডিয়ান মেজারমেন্টলে নিব লাগে ওকে রিলেশন ব্রহ্মাস্ত্র কি মেইন রিলেশনটো কি মেইন রিলেশনটো কি পাই ইকুয়াল টু 180 পাই রেডিয়ান ইকুয়াল টু 180 180 কি 180 কি ডিগ্রি ডিগ্রি তেন্তে আমি যেটো ইউজ কৰো মেইন ব্রহ্মাস্ত্র আমাৰ কাৰণে যেটো ব্রহ্মাস্ত্র আছে তাত কি আহে ডিগ্রি আহে ডিগ্রি আহে মানে যেটো আনসার থাকে এফালে থাকিব ফুল রেডিয়ান থাকিব আর এফালে ফুল ডিগ্রি থাকিব কথাটো লজিকটো বুঝিবলৈ চেষ্টা কৰা তাত এ যেটো ফর্মুলা ইউজ কৰো তাত মিনিট চিনিটৰ কথা আহে জানো মিনিট চিনিটৰ কথা কিবা আহে জানো আমি যেটো ফর্মুলা ইউজ কৰো পাই রেডিয়ান ইকুয়াল 180 ডিগ্রি মানে এটা সাইড ফুল রেডিয়ানত থাকে আর আনটো সাইড ফুল মানে ডিগ্রিত থাকে তার লগত মিনিট চিনিট একো নাথাকে মানে ফুল ডিগ্রিত থাকে তেন্তে আমি তেন্তে ইয়াত আনসার উলিয়াবলৈ এই ফর্মুলাটোৱে ইউজ কৰিম কাৰণ মই কৈছোঁ ন এইটো ব্ৰহ্মাস্ত্ৰ এই ফর্মুলাটো ইউজ কৰিম তেন্তে এই পাৰ্টটো কি আছে ডিগ্ৰিটো আছে মিনিটতো আছে তেন্তে এনেকৈ থাকিলে হ'ব জানো এইটোক মানে আমি অকলে ডিগ্ৰিলে কনভাৰ্ট কৰি ল'ব লাগিব প্ৰথমে এইটো ফুল ডিগ্ৰিলে কনভাৰ্ট কৰি ল'ব লাগিব তেতিয়াহে আমি এই ফৰ্মুলাটো ইউজ কৰিব পাৰিম মই কোৱা কথাটো পইণ্টটো ধৰিব পাৰিলানে কি কৈছোঁ আকৌ এবাৰ এক্সপ্লেইন কৰিছোঁ তুমি অভাৰঅল এই বস্তুটো ডিগ্ৰি মেজাৰমেণ্টত আছে কি মেজাৰমেণ্টত আছে ডিগ্ৰি মেজাৰমেণ্টত আছে ডিগ্ৰি মেজাৰমেণ্টত আছে ডিগ্ৰিত নাই কিন্তু ফুল ডিগ্ৰিত নাই ডিগ্ৰি মেজাৰমেণ্ট ছিষ্টেমত আছে ডিগ্ৰি মেজাৰমেণ্ট ছিষ্টেমত আছে তেন্তে তুমি এইটো ৰেডিয়ানলৈ ৰেডিয়ান মেজাৰমেণ্ট ছিষ্টেমলৈ নিব লাগে তেন্তে ফৰ্মুলা এইটো লগাব লাগিব পাই ৰেডিয়ান ইকুৱেল টু 180 এতিয়া এই ফৰ্মুলাটো চোৱাচোন এটা ফাল ফুল ৰেডিয়ানত থাকে এটা ফাল ফুল ডিগ্ৰিত থাকে ইয়াত কোনটো মিনিট চিনিট নাই অহা ফুল ডিগ্ৰিতে আছে সেইকাৰণে ওপৰত ফুটটো আছে এই ফুটটো মই ধুনীয়াকৈ দি দিছোঁ ওপৰত ফুটটো আছে তেন্তে যিটো কিন্তু আমাক যিটো এবাৰ কুৱেশ্যনটো দিছে কুৱেশ্যনটো চোৱাচোন কুৱেশ্যনটো যিটো বস্তু দিছে এই বস্তুটো ডিগ্ৰিও আছে মিনিটো আছে প্ৰব্লেম হ'ব কাৰণ আমি ফৰ্মুলাটোতো এইটোৱে লগাব লাগিব এই ফৰ্মুলাটো কেতিয়া লগাব পাৰিম যদিহে বস্তুটো অনলি ডিগ্ৰিত থাকিলে হয় অনলিটো ক'ত থাকিলে হয় ডিগ্ৰিত থাকিলে হয় তেন্তে মই প্ৰথমে এই পাৰ্টটোক এই বস্তুটোক 40 ডিগ্ৰি 20 মিনিটক প্ৰথমে ডিগ্ৰিলৈ কনভাৰ্ট কৰি ল'ম কুৱেশ্যনটো বুজি পালা নাই পালা সেইটো কৰিম তেন্তে ফৰ্মুলা লগাম ফৰ্মুলা লগোৱাৰ আগতে মই প্ৰথমে এই বস্তুটো ডিগ্ৰিলৈ মেজাৰ কৰি ল'ম মানে চেঞ্জ কৰি ল'ম 40 ডিগ্ৰি 20 মিনিট ইয়াৰ মিনিংটো কি 40 ডিগ্ৰি 20 মিনিট 40 ডিগ্ৰি আৰু 20 মিনিট তোমাক ধৰি লোৱা কৈছোঁ মই 40 ঘণ্টা 20 মিনিট তাৰমানে কি 40 ঘণ্টা আৰু 20 মিনিট মানে এইটোক তুমি এনেকৈ লিখিব পাৰা 40 ঘণ্টা মানে ডিগ্ৰী ছাপ'জ প্লাছ 20 মিনিট লজিকটোতো একেটা ইয়াৰ মিনিংটো কি ইয়াৰ মিনিংটো হ'ল 40 ডিগ্ৰি 20 মিনিট ইয়াৰ মিনিংটো একেটা আমি জাষ্ট প্লাছত লিখিছোঁ এই বস্তুটোত কি কি আছে 40 ঘণ্টা আছে আৰু এক্সট্ৰাকৈ 20 মিনিট আছে সেইটোকে লিখিলোঁ প্লাছতো লিখিব পাৰোঁ কোনো প্ৰব্লেম নাই প্লাছত নিলিখি তুমি এনেকৈও লিখিব পাৰা কোনো প্ৰব্লেম নাই আমি অংকটো কৰিবৰ কাৰণে প্লাছত লিখি ল'লোঁ ঠিক আছে এতিয়া মোৰ লজিকটো কি এই বস্তুটো ক'লে নিব লাগে প্ৰথমে ডিগ্ৰিলৈ নিব লাগে ঠিক আছে ডিগ্ৰিলৈ নিব হ'লে তেন্তে এই বস্তুটো অলৰেডি ডিগ্ৰিত আছেই কোনো প্ৰব্লেম নাই এই বস্তুটো ডিগ্ৰিত আছেই কোনো প্ৰব্লেম নাই কিন্তু এই ছেকেণ্ড পাৰ্টটো ডিগ্ৰিত আছে নি মোক কোৱাচোন এই ছেকেণ্ড পাৰ্টটো ডিগ্ৰিত আছে নি কিহত আছে কিহত আছে মিনিটত আছে এতিয়া তোমালোকে কোৱা মিনিটৰ পৰা ডিগ্ৰিলৈ নিবলৈ হাতীয়ে পূৰণ কৰিম নে হৰণ কৰিম চবেই হৰণ কৰিম হৰণ তন্ময় পূৰণ কৰিম নে হৰণ কৰিম বুজি পাইছা সেইটো কথা বুজি পাইছা মই অথনি সেইটোৱে কৈ আছিলোঁ মানে মিনিটৰ পৰা যদি ঘণ্টালৈ নিব লাগে হৰণ কৰোঁ তেন্তে ইয়াত হৰণ কৰিম তেন্তে কি গম পাইছোঁ এই বস্তুটো গোটেই বস্তুটো ডিগ্ৰিত লিখিব লাগে ডিগ্ৰিত লিখিব জানে মই এইটোক এনেকৈও লিখিব পাৰোঁ 40 ডিগ্ৰি প্লাছ 20 মিনিট কোনো প্ৰব্লেম নাই এইটোৱেতো কোনো প্ৰব্লেম কৰা নাই এইটো ডিগ্ৰিতে আছে কোনো প্ৰব্লেম কৰা নাই কিন্তু প্ৰব্লেম কৰিছে এইটোৱে এইটো মিনিটত আছে তেন্তে মিনিটটো ডিগ্ৰিলৈ নিব হ'লে কি কৰিম ডিগ্ৰি মানে ঘণ্টা মিনিটটো যদি ঘণ্টালৈ নিব লাগে হাতীয়ে হৰণ কৰিম তেন্তে 20 ÷ 60 আৰু ওপৰত চিনটো কি আহিব তেতিয়া ডিগ্ৰী চিন আহিব ইয়াত তেতিয়া মিনিটৰ চিন নাহে কাৰণ তুমি অলৰেডি বস্তুটো ডিগ্ৰিলৈ কনভাৰ্ট হৈ গ'ল কাৰণ তুমি 60 হৰণ কৰি দিলা ওপৰত ডিগ্ৰী চিনটো আহিব অ'কে গম পালোঁ
তেন্তে এইটো কিমান হ'ব চোৱা, এইটো কিমান হ'ব, 40 ডিগ্ৰী প্লাছ এইটো কটাকটি কৰা, শূন্য শূন্য কটাকটি গ'ল, দুয়ে কাটিলোঁ, 1/3 হ'ব, 1/3 ডিগ্ৰী হ'ব। এইকেইটা যিহেতু এই বস্তুটো ডিগ্ৰী, এই বস্তুটো ডিগ্ৰী, তেন্তে যোগ বিয়োগ কৰিব পাৰিবা, যিহেতু এইকেইটা যোগ হৈ আছে যোগ কৰিব পাৰিবা। যোগ কৰিলে এলচিএম ল'ম, তলত আহিব 3, ওপৰত আহিব 40 3×120 প্লাছ ইয়ান। কেলৈ কৰিব পাৰিছোঁ, কাৰণ দুয়োটা একেটাতে আছে, এই বস্তুটো ডিগ্ৰী মেজাৰমেণ্টত আছে, এই বস্তুটো ডিগ্ৰী মেজাৰমেণ্টত আছে, তেন্তে মাজত প্লাছ থাকিলে আমি এইকেইটা তেন্তে প্লাছ কৰিব পাৰিম আৰু ওপৰত হোল ডিগ্ৰী দি দিওঁ। তেন্তে কিমান পাম, 121/3 হোল ডিগ্ৰী। দেয়াৰফৰ আমি কি পালোঁ, 40 ডিগ্ৰী 20 মিনিটক আমি যদি অনলি ডিগ্ৰীত লিখিব লাগে তেন্তে কি বুলি ক'ম, 40 ডিগ্ৰী 20 মিনিটক যদি আমি অনলি ডিগ্ৰীত লিখিব লাগে তেন্তে কি বুলি ক'ম, 121/3 ডিগ্ৰী। বুজি পালানে, নিলিখিলে হয় দশমিকত, নিলিখিলে হয় নালাগে, এইটো দশমিকত ওলাব। ডাইৰেক্ট যদি হৰণ কৰি দিয়াহেঁতেন, হৰণ যোৱাহেঁতেন কৰিলে হয়, এতিয়া আমি জানো যে 121ক 3 হৰণ নাযায়, নকৰিবা, সেইকাৰণে দশমিকত উলিয়াবলৈ কেলে লাগিছিল, দশমিকত উলিয়ালে অংকটো আৰু কেলকুলেশ্যন কৰোঁতে অসুবিধাই হ'ব, কাৰণ আমি মেইন পাৰ্টটো কৰাই নাই ন, আমি এইটো ডিগ্ৰীত উলিয়াই লৈছোঁ, ডিগ্ৰীৰ পৰা এতিয়া ৰেডিয়ানলৈ নিবলৈ আছেই, মানে আৰু এটা কেলকুলেশ্যন বাকী আছে, সেইকাৰণে দশমিকত উলিয়ালে অংকটো টানহি কৰিবা তুমি, সেইকাৰণে দশমিকত নকৰিবা আকৌ, ফ্ৰেকশ্যনত এৰা। এইডোখৰলৈ বুজি পালা সকলোৱে, ঠিক আছে। এতিয়া মোক কোৱাচোন, ক'ৰ পৰা ক'লৈ নিব লাগে, ডিগ্ৰীৰ পৰা ৰেডিয়ানলৈ নিব লাগে, তেন্তে ফৰ্মুলাটো এনেকুৱাকৈ ইউজ হ'ব নে উল্টাকৈ ইউজ হ'ব? জিৰ'লৈ নিব লাগে, সেইটো ৰাইট হেণ্ড চাইডে থাকিলে ভাল, আমাৰ অংকটো কৰিবলৈ সুবিধা হয়, ৰাইট হেণ্ড চাইডে ৰেডিয়ান থাকিব লাগিব, মানে প্ৰায় ৰেডিয়ান থাকিব লাগিব, তেন্তে 180টো এইটো চাইডে থাকিব। বুজি পালা, তেন্তে ইউনিটেৰী মেথড লগাই দিয়া, 180 ডিগ্ৰী মানে প্ৰায় ৰেডিয়ান, তেন্তে 1 ডিগ্ৰী ইকুৱেল কিমান হ'ব, প্ৰায় বাই 180 ৰেডিয়ান হ'ব। এতিয়া চোৱা তোমাক আনচাৰ কিমানৰ লাগে, আনচাৰ কিমান ডিগ্ৰী লাগে, আনচাৰ ইমানটো ডিগ্ৰী লাগে, মানে আনচাৰ বেচিকেলি ইমানটো ডিগ্ৰী লাগে, কিন্তু এই বস্তুটো আমি দেখিলোঁ যে অনলি ডিগ্ৰীত নাছিলে, এই বস্তুটোক অনলি ডিগ্ৰীলৈ নিলে এইটো হৈ যাব, তেন্তে আমি তুমি এইটোৰ কাৰণে আনচাৰ উলিওৱা আৰু এইটোৰ কাৰণে আনচাৰ উলিওৱা একেটা কথা, যিহেতু তুমি আনচাৰটো ডিগ্ৰীত নিবৰ কাৰণে আমি এইটো কাম কৰিলোঁ, তেন্তে ইয়াত আমি এতিয়া 40 ডিগ্ৰী 20 মিনিট নিলিখোঁ, আমি এইটো লিখিম, কাৰণ আমি ডিগ্ৰীলৈ নি ল'লোঁ নহয়, দুয়োটা একেটাই বস্তু, 121/3 ডিগ্ৰী কি হ'ব, 1টোৰ লগত এইটো পূৰণ কৰিছোঁ, তেন্তে এইটো চাইডেও পূৰণ হ'ব, 1/180×121/3 ৰেডিয়ান। কটাকটি নাযায় চাগে ন, এইটো 121/2 এইটো পূৰণ কৰিলে 540 ৰেডিয়ান। তেন্তে আমাক যিটো আনচাৰ উলিয়াব কৈছিলে, মানে 40 ডিগ্ৰী 20 মিনিটক ৰেডিয়ানত কিমান হ'ব, 40 ডিগ্ৰী 20 মিনিট মানে বেচিকেলি এইটো, 40 ডিগ্ৰী 20 মিনিট মানে এইটো, 40 ডিগ্ৰী 20 মিনিট মানে এইটো, আৰু সেইটো মানে ৰেডিয়ানত কিমান হ'ব, এইটো হ'ব, জাষ্ট এইটোৱে কথা। এইটো মই কিতাপৰ এক্সাম্পল দিছিলোঁ, আনচাৰটো ওলাইছে নাই চাওচোন, এক্সাম্পল 1টো ওলাইছে, হয় নে আনচাৰ ওলাইছে, কিতাপত চোৱাচোন, কিতাপত কুৱেশ্যনটো চোৱা, সকলোৱে এবাৰ কুৱেশ্যনটো চোৱাচোন, পেজ নাম্বাৰ 53 আছে, কিতাপত চোৱা, ছাৰ কিতাপ নাই, কিতাপ নাই, কেন লাগে, মানে পিজিত আছে, ঘৰলৈ আহিলো, যা কিতাপ আছে, কিতাপত চোৱা, কিতাপৰ সলিউশনটো বুজি পাইছা, কিতাপত যিটো টাইপত সলিউশনটো লিখি থোৱা আছে বুজি পাইছা, মই সেইকাৰণে চাব কৈছো, এতিয়া মই বুজালো যে, বুজি পালা নাই, এইটো লাষ্টত লিখি দিব পাৰা, আৰু লাষ্টত লিখি দিব পাৰা, দেয়া ফ'ৰ আমাক যিহেতু কাৰ উলিয়াব কৈছিলে, এইটো উলিয়াব কৈছিলে, দেয়া ফ'ৰ 40 ডিগ্ৰী 20 মিনিটক যদি আমি ৰেডিয়ানত লিখিব লাগে কিমান হ'ব, 121/540 ৰেডিয়ান হ'ব। তেন্তে আজি ক্লাছত আমি থিয়ৰী শেষ কৰিলোঁ, নেক্সট ক্লাছত এক্সাৰচাইজটো পটককৈ শেষ হৈ যাব, একদম ইজি এক্সাৰচাইজ, আজি যিখিনি শিকিলোঁ জাষ্ট সেইখিনিয়ে ইউজ হ'ব, কি ইউজ হ'ব, জাষ্ট দুটা বস্তু ইউজ হ'ব, জাষ্ট দুটা বস্তু, পাই এতিয়া নিকলোঁ 180 ডিগ্ৰী আৰু থিতা ইকুৱেলোঁ L/R, এই দুটা বস্তুৰ ওপৰতে গোটেই এক্সাৰচাইজটো শেষ কৰি দিম মই, চাবা, আৰু এটা ফৰ্মুলা ইউজ নকৰোঁ, গোটেই এক্সাৰচাইজটো ইউজ হৈ যাব, শেষ হৈ যাব, সেইকাৰণে এইটো এইকেইটাৰ কথা একদম মনত ভৰাই ৰাখিবা। কোৱা ছাৰ, যদি মাইনাছত দিলে হয় তেতিয়া মাইনাছটো লাগিল, মাইনাছত দিলে
কেলকুলেশ্যন সেম টু সেম করবা এক্সারসাইজত আছে অঙ্গ হয় না তেমন কেলকুলেশ্যন সেম টু সেম করবা জাস্ট লাস্টত মাইনাস ইন্ডাল লগাই দিবা চা মাইনাসে এঙ্গুল এটা মাইনাস মানে কি এঙ্গুল মাইনাস মানে কি বাৰু কোৱাচোন মোক কোৱা তুমি যিজনে সুধিছা কোৱাচোন মাইনাস 40 ডিগ্রি লিখা আৰু 40 ডিগ্রি লিখা মানে কি মাইনাস 40 মানে ক্লক ওয়াইজ ডাইরেকশনত এঙ্গুলটো লৈছো আৰু 40 ডিগ্রি অনলি 40 মানে এন্টি ক্লক ওয়াইজ মানে তুমি এঙ্গুল এটা আগত যে মাইনাস চিন লিখা প্লাস চিন লিখা সেইটোৱে কি দিয়ে এঙ্গুলটোৰ ডাইৰেকশ্যন দিয়ে কথাটো বুজি পাইছানে তাৰ ভেলু লগত কোনো কথা নাই ধৰি লোৱা তুমি 60 ডিগ্ৰী লিখিছা 60 ডিগ্ৰী মানে তোমাৰ এণ্টি ক্লক ৱাইজ ডাইৰেকশ্যনত এঙ্গুলটো লৈছা এগেইন সেইটো জেগাতে তুমি মাইনাছ 60 লিখাহেঁতেন মানে এঙ্গুলটো 60 থাকিব খালি তুমি ক্লক ৱাইজ ডাইৰেকশ্যনত লৈছা তেন্তে মাইনাছ চিনডালে কি দিয়ে জাষ্ট ডাইৰেকশ্যন দিয়ে তেন্তে তুমি যদি এই কুৱেশ্যনটো যদি মাইনাছত থাকিলে হয় তোমার কোনোবা এজনের কুয়েশন সেইটো এই কুয়েশন যদি মাইনাসত থাকলে হয় তেন্তে কি করবেন এই কুয়েশন যদি এনেকে থাকলে হয় তেন্তে কি করবেন সেম প্রসেস হব প্রথমে এই প্লাস বলে ধরে লবা কারণ প্লাস মাইনাসর ডিফারেন্সটা কি জাস্ট ডাইরেকশনটহে প্লাস বলে ধরে অঙ্কটা করবা জাস্ট লাস্টত মাইনাস লগাই লগাই আনসারটা লিখে দিবা লাস্টর লাইনটা মাইনাস ডাল লগাই দিবা একটাই কথা বুঝি পালা কথা মো মিনিট গোটেটো মিনিটলে লয়ে গেলে করবা যাব না নোৱাৰা গোটেইটো মিনিটলৈ নিলে কেনেকৈ কৰিবা গোটেইটো মিনিট আমাৰ ৰিলেশ্যনটো কাৰ কাৰ মাজত আছে ডিগ্ৰী আৰু ৰেডিয়ানৰ মাজতে আছে মই সূত্ৰ ইউজেই নকৰা কম সূত্ৰতে পঢ়াইছোঁ কম সূত্ৰত পঢ়ালে বেয়া পোৱা নি ঢেউটো পাম নি নাই নাই ৰুটো নাই মিনিটৰ লগত নাই মিনিটৰ লগত সম্ভৱ নাই মই তোমাৰ এজ ফৰ নলেজৰ কাৰণে কৈ দিছোঁ মিনিটৰ লগত ৰেডিয়ানৰ সূত্ৰ নাই জেনেৰেলি নবনাই বনাব পাৰি নবনাই মানে এইবোৰ ষ্টেণ্ডাৰ্ড ফৰ্মুলা আৰু এইটো আৰু বনাব পাৰি নবনাই ৰিলেচনটো লিখিলা হয় ইমান চিম্পুলকে নেপালা হয় টানকে পালা হয় কথাটো বুজি পাইছা মই কি কৈছো সেইকাৰণে নবনাই তেনেকে ডিগ্ৰী পইণ্টত ল'ব পাৰে কেলে নোৱাৰে জিৰ' পইণ্ট ছিক্স ফাইভ ডিগ্ৰী ধৰি লোৱা পইণ্টত হ'ব পাৰে এইটো আপুনি আঁকিলে কেনেকৈ আঁকিব মানে যদি আঁকিব দিয়ে এইবোৰ আঁকিবলৈ জেনেৰেলকৈ নোৱাৰা এইবোৰ ছফ্টৱেৰ টফ্টৱেৰ লাগিব এনেই জেনেৰেলকৈ আঁকিব নোৱাৰা বুজি পালা নে ৰখলে কোনোবাজনে মোক সুধিছা ডিগ্ৰীটো দশমিকত হ'ব পায় নে নাই চোৱা তোমাৰ ডিগ্ৰী মানে কি আছিলে ডিগ্ৰী মানে ধৰি লোৱা ইয়াৰ পৰা ইয়ালৈকে ধৰি লোৱা 360 ডিগ্ৰী তেন্তে ধৰি লোৱা তুমি অকণমানি পৰ্চন এটা যদি লোৱা সেই পৰ্চনটোতো আনচাৰটোতো ডিগ্ৰীতে আহিব আৰু সেইটো ধৰি লোৱা দশমিকতে আহিব ধৰি লোৱা 0.5 ডিগ্ৰী তেনেকৈ দশমিকতে আহিব কিন্তু তাৰ একজেক্ট ফিগাৰটো তুমি এনেকৈ আমি 2D আঁকি দিব দেখাবলৈ অকণমান প্ৰব্লেম হ'ব পাৰে সেইকাৰণে মেথছত চব বস্তু ফিগাৰ আঁকিব নোৱাৰি ধৰি লোৱা তোমাক ধৰি লোৱা মই গ্ৰাফ এডাল দিছোঁ ধৰি লোৱা তোমাক ৱাই ইকুৱেল টু ধৰি লোৱা এক্স স্কুৱাৰ তুমি ইয়াৰ গ্ৰাফডাল পটককৈ আঁকি দিব পাৰিবা এইডাল এইডাল কিন্তু যদি মই তোমাক এই ক্ষেত্ৰতে যদি দিওঁ ৱাই ইকুৱেল টু এক্স টু দি পাৱাৰ 100 তোমাৰ ইয়াৰ গ্ৰাফো মেথছত আছে কিন্তু ইয়াৰ গ্ৰাফডাল তুমি এনেকৈ গ্ৰাফত পটককৈ আঁকিব নোৱাৰা ইয়াৰ কাৰণে ষ্টেণ্ডাৰ্ড ছফ্টৱেৰ লাগিব কথাটো বুজি পালা ঠিক তেনেকৈ তুমি লজিকেলি ভাবিব গ'লে এই গোটেইটো 360 ডিগ্ৰী আছে তেন্তে ইয়াৰ পৰা অকণমানি পৰ্চন এটা লোৱা যদি তেন্তে তাৰ আনচাৰটো দশমিকত আহিব ধৰি লোৱা 0.5 ডিগ্ৰী আহিব কিন্তু সেইটো কেনেকৈ হ'ব কিমান কোন কেনেকৈ হ'ব সেইখিনি তুমি এনেকৈ ফিগাৰ মানে 2D ফিগাৰ কৰি বুজাব নোৱাৰা মই কি ক'লোঁ বুজি পালা যোনে সুধিছিলা পালোঁ ছাৰ ঠিক আছে অ'কে দিয়া তেন্তে থিয়ৰি হেক এক্সাৰচাইজৰ কুৱেশ্যন তোমালোকে নিজে কৰোঁ বুলি ক'লে খতম কৰি দিব পাৰিবা এক্সাৰচাইজ 3.1 এটা কুৱেশ্যনত লাগি ধৰিবা বাকীখিনি পাৰিবা নেক্সট ক্লাছত কৈ দিম হ'লেও এক্সাৰচাইজটো চাবা এবাৰ কি আছে তেন্তে আজিলৈ বিদায় বাই বাই গুড নাইট গুড নাইট ছাৰ বাই ছাৰ গুড নাইট ছাৰ গুড নাইট